Hello everyone, মোৰ নাম Ayaz আৰু আজি আমি 2025 কেমিষ্ট্ৰি PYQ চাব ওলাইছোঁ। এইটো Part-1 ভিডিঅ' হ'ব য'ত আমি 20 কুৱেশ্যনছ ডিছকাছ কৰিম এণ্ড ছেকেণ্ড পাৰ্টত আমি আৰু 20 কুৱেশ্যন ডিছকাছ কৰিম। ঠিক আছে, বিকজ ভিডিঅ'টো নহ'লে বেছি লেণ্ডি হৈ যাব। মই যোনটো 20 কুৱেশ্যন আজি ডিছকাছ কৰিম সেইটো পূৰা ডেপথত হ'ব। ঠিক আছে, এণ্ড এজ আই অলৰেডি ছেড 2025ৰ PYQ আমি ডিছকাছ কৰিম। অ'কে, চ' উইদাউট ফাৰ্ডাৰ এডু লেটছ ষ্টাৰ্ট। বিফ'ৰ ষ্টাৰ্টিং 2025ৰ PYQছবিলাক অলপমান এনালাইটিকেল আহিছে। বেচিকেলি যেনেকৈ অৰ্গেনিক যেনেকৈ হওক বহুত এনালাইটিকেল আহিছে, মানে অলপ থিয়ৰী ওপৰত অলপ এনালাইচিছ কৰিব জানিব লাগিব, কেনেকৈ কোনটো কম্পাউণ্ড কি হয়, কেনেকৈ আমি চাওঁ। অলপ কনফিউজিং কুৱেশ্যনছো আহিছে, কিছুমান অপশ্যনছবিলাক ক্ল'জ আহিছে। নট অল কুৱেশ্যনছ বাট ছাম অফ দেম। চ' আমি সেইবোৰ চাম এতিয়া। ঠিক আছে, এণ্ড লাহে লাহে আমি ডিছকাছ কৰি যাম। মই মোৰ থিংকিং এপ্ৰ'চ আপোনাক ক'ম এণ্ড আপোনালোকে এইটো এডাপ্ট কৰিবলৈ বা বুজিবলৈ ট্ৰাই কৰিব। ঠিক আছে, চ' লেটছ ষ্টাৰ্ট উইথ দ্য ভিডিঅ'। অ'কে, চ' দিছ ইজ আৱাৰ ফাৰ্ষ্ট কুৱেশ্যন। ইয়াতে কৈছে কি চিলেক্ট দ্য মলিকিউল ডেট কণ্টেইনছ ৰ'বা ডাঙৰ কৰি দিওঁ অলপমান। চিলেক্ট দ্য মলিকিউল ডেট কণ্টেইনছ -I functional group which activates the benzene ring for electrophilic reagent. ঠিক আছে, চ' এতিয়া অলপ মই ইলেক্ট্ৰফাইল কি হয় আপোনালোকে জানে, বাট ষ্টিল মই অলৰেডি কৈ আছোঁ। ইলেক্ট্ৰফাইল ইজ ছামথিং উইচ লাভছ ইলেক্ট্ৰনছ। ঠিক আছে, ইলেক্ট্ৰফাইল মানে কি, যোনে ইলেক্ট্ৰন ভাল পায়। ঠিক আছে, ডেট মিনছ যোনে ইয়াৰ এটা কম্পাউণ্ড উইচ উইল ৰিয়েক্ট টু দিছ, যোনে ইলেক্ট্ৰন ভাল পায়। ঠিক আছে, মানে ইলেক্ট্ৰফাইল ইয়াৰ লগত ৰিয়েক্ট কৰিব। ঠিক আছে, ইলেক্ট্ৰফাইল উইল ৰিয়েক্ট উইথ এ কম্পাউণ্ড। চ' যদি ইলেক্ট্ৰফাইলে ৰিয়েক্ট কৰিব, দিছ মিনছ ইলেক্ট্ৰন বহুত থাকিব লাগিব কম্পাউণ্ডটোৰ ওপৰত, হয়নে নাই? ইলেক্ট্ৰন থাকিব লাগিব, এইবোৰ কম্পাউণ্ডৰ ইলেক্ট্ৰন থাকিব লাগিব। ঠিক আছে, চ' আমি এতিয়া চাম কোনটো কম্পাউণ্ডৰ ইলেক্ট্ৰন বেছি থাকিব। অ'কে, চ' এণ্ড আমি চাব লাগিব যে এইটো -I হ'ব লাগিব নে নাই। ঠিক আছে, বহুত ইজি হয় এইটো। মই ডেফিনেশ্যন বুজাৰ কাৰণে অলপ লেণ্ডি হৈ গ'ল, বাট যোন ষ্টুডেণ্টে অলপমানো পঢ়িছে দে উইল ন' কি দিছ ইজ দ্য আনচাৰ। ঠিক আছে, অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট আনচাৰ। কেনেকৈ হ'ল? বিকজ আমি জানো যে অক্সিজেনৰ ওপৰত লোন পেৰ আছে। লোন পেৰ থকাৰ কাৰণে ই আৰামছে নিজৰ ইলেক্ট্ৰনছবোৰ ড'নেট কৰিব, ৰেজনেঞ্চৰ ওপৰত ড'নেট কৰিব। ড'নেট কৰাৰ কাৰণে ইয়াতে ইলেক্ট্ৰন বহুত ভৰ্তি হৈ যাব, সেইকাৰণে ইলেক্ট্ৰফাইল এটেক কৰিব ভাল পাব। চিম্পল। বাট এতিয়া যোনবোৰ ষ্টুডেণ্টছ অলপমান এনালাইটিকেল হয় বা যোনবোৰে অলপ কনচেপ্টছ বুজি পাইছে, তাহাঁতি সুধিব যে ক্লৰিনৰ ওপৰতো ইলেক্ট্ৰনছ আছে। চ' ক্লৰিনৰ লগত কিয় ৰিয়েক্ট নহ'ব? ক্লৰিনৰ ওপৰতো ইলেক্ট্ৰন আছে, বাট ৱাই ডাজন্ট ইট ৰিয়েক্ট? বিকজ ক্লৰিনৰ যোনটো -I এফেক্ট হয়, বিকজ ক্লৰিন বহুত ইলেক্ট্ৰনেগেটিভ হয়। চ' ক্লৰিনৰ -I এফেক্টটো বহুত বেছি হয়। চ' সেইকাৰণে ইট ৱন্ট এক্টিভেট দ্য ৰিং এজ মাছ। ঠিক আছে, বিকজ আমি এক্টিভেট চাব লাগিব, কোনে ৰিং এক্টিভেট কৰে। ৰিং এক্টিভেট কৰা মানে যোনে ইলেক্ট্ৰন বেছিকৈ দিয়ে। এতিয়া ক্লৰিনৰ ওপৰত ইলেক্ট্ৰনেগেটিভিটি বহুত বেছি। চ' সেইকাৰণে সি এক্টিভেট কৰিব নোৱাৰে। অলটো লোন পেৰ আছে, বাট এক্টিভেট কৰিব নোৱাৰে। বাট অক্সিজেন নহয়, এইটো OH গ্ৰুপে OH গ্ৰুপৰ পূৰা ইলেক্ট্ৰনেগেটিভিটিটো কম হয় ক্লৰিনৰ কম্পেৰিজনত। চ' সেইকাৰণে ই ইলেক্ট্ৰন মানে টানেও, বাট ইমান বেছি টানিব নোৱাৰে। অ'ভাৰঅল ই এক্টিভেটে কৰে ৰিংটো। ইলেক্ট্ৰন ইও টানে ইলেক্ট্ৰন, বাট বিকজ ই অলপমান কম ইলেক্ট্ৰনেগেটিভ হয় OH গ্ৰুপটো, অক্সিজেন নহয় OH গ্ৰুপটো, সেইকাৰণে আমাৰ ৰিংটো ভালকৈ এক্টিভেট হৈ যায়। ডেট ইজ ৱাই অপশ্যন নম্বৰ ডি ইজ দ্য আনচাৰ। অলপ মই ডেপথত সোমাই গ'লোঁ, মন কৰিলে মই আৰু ডেপথত যাব পাৰোঁ, বাট সেইবিলাক আমি থিয়ৰী ভিডিঅ'ত যাম। ঠিক আছে, এতিয়া CLৰ যোনটো এক্টিভেশ্যন হয় এইটো বেছি ভাল হয়। বাট সেইবোৰৰ ৰিজন কি হয়? যেনেকৈ ইয়াতে 2p2p অৰবিটেলছৰ মাজত হয়, ইয়াতে 3p2p অৰবিটেলৰ মাজত হয়, ইয়াতে 2p2p অৰবিটেল হয়। বাট সেইবিলাক এক্সট্ৰা বস্তু, এইবিলাক মই আপোনালোকৰ থিয়ৰী ভিডিঅ' যোনবিলাক যেতিয়া আহিব তেতিয়া মই ডিছকাছ কৰিম। ঠিক আছে, চ' ছামাৰাইজ কৰি দিওঁ। ইয়াৰে যোনটো এক্টিভেটিং পাৱাৰ হয় সেইটো বেছি হয় এজ কম্পেয়াৰ্ড টু ক্লৰিন, সেইকাৰণে অপশ্যন নম্বৰ ডি ইজ দ্য আনচাৰ। ঠিক আছে, ইয়াতে এক্টিভেটিং পাৱাৰ আছে, বাট এইটো অকল +I হয়। ইয়াৰ এক্টিভেটিং পাৱাৰটো অকল +I হয়। চ' ইট ডাজন্ট মেটাৰ, মানে অলপ কম হয় ইয়াৰ এক্টিভেটিং পাৱাৰ। আৰু NO2টো আপুনি জানে ডিএক্টিভেটিং গ্ৰুপ হয়, এইটোতো ডিএক্টিভেটিং হয়। চ' য়েছ, চ' ইয়াৰ এইটো অপশ্যন কাৰেক্ট হোৱা চান্সে নাই।
Okay. So let us jump on to next question. My definition to likhi diu electrophile mane electron loving species. Okay sir. Okay. So let's move on to the next question. Option number 82. Etu bhal question eta hoy. Okay sir. So a compound P, molecular formula C6H6O. Let us write this. C6H6O. Okay sir. Produces a white precipitate Q on treatment with Br2H2. ঠিক আছে লিখি গৈ থাকোঁ C6H6O এইটো আপোনাৰ মলিকুলাৰ ফৰ্মুলা হয় আমি কম্পাউণ্ড ড্ৰ কৰোঁ এইটো আপুনি গম পাই গৈছে সেইটোতো মানে অবভিয়াছ হয়তো কি কম্পাউণ্ড হয় বাট ষ্টিল মই ড্ৰ কৰা নাই মলিকুলাৰ ফৰ্মুলা ৰিয়েক্ট হ'ব produces a white precipitate Q on treatment with Br2H2. So এইটো Br2/H2O ৰিয়েক্ট হ'ব আমি কম্পাউণ্ড Q পাম ঠিক আছে আৰু compound P on treatment with CHCl3 NaOH. So CHCl3 NaOH কি হয় এইটো এটা ৰিয়েজেন্ট হয় ৰিমাৰ্টিমান ৰিয়েকশন হয় না ৰিমাৰ্টিমান ৰিয়েজেন্ট হয় সো এটো ৰিমাৰ্টিমান ৰিয়েজেন্ট ৰিমাৰ নে ৰাইমাৰ মন শিওৰ নহয় বাট মই ৰিমাৰ বুলি কওঁ ৰিমাৰ্টিমান ৰিয়েজেন্ট ঠিক আছে ৰিয়েকশন বেসিক্যালি হৈ আছে আমাৰ ইয়াতে এন্ড আমি কম্পাউণ্ড R পাম ইয়াতে ঠিক আছে সো Q and R ফৰ্ম হ'ব and compound P turns blue litmus paper red. This means কি হয় blue litmus paper তো red হৈ যায় that means এটো acidic হয় acidic হ'ব এটো compound P হয় দেই এটো compound P ঠিক আছে আৰু and it forms a colored compound on treatment with neutral FeCl3. So আমি জানো যদি neutral FeCl3 লগত ৰিয়েক্ট কৰিবলৈ যদি কালাৰ দিয়া that means it's phenol. Neutral FeCl3 মই লিখি দিওঁ neutral FeCl3 test যদি পজিটিভ হয় this means compound is phenol, isn't it? Very easy হয় আমি জানো so সেইকাৰণে আমি গম পাই গ'লো যে compound P is phenol আমাৰ তিনটা আমাৰ তাত ইয়াৰ কণ্ডিশ্যন দি দিছিলে কৈছিলে যে এইটো এচিড হয় আমি গম পালোঁ এণ্ড এইটো নিউট্ৰেল FeCl3 পজিটিভ দিয়ে so that means compound P is phenol. so আমি এতিয়া এইটো লিখোঁ phenol এইটো phenolটো আৰু ফিনল আমি ৰিয়েক্ট কৰিছোঁ Br2H2O Br2/H2O. so Br2H2O যদি আমি ফিনল ৰিয়েক্ট কৰোঁ আমি কি পাওঁ ট্ৰাইব্ৰমোফিনল H2O দিয়া আছে সেইকাৰণে বেছি হাইড্ৰেশ্যন হোৱাৰ কাৰণে ট্ৰাইব্ৰমোফিনল ফৰ্ম হয় so এইটো আমাৰ মই ড্ৰ কৰি দিছোঁ ট্ৰাইব্ৰমোফিনল Br অলপ লেন্দি হয় কুৱেশ্যনছবিলাক মানে অলপ লেন্দিও নহয় বাট মানে অলপ ভাবিব লাগে মানে ডাইৰেক্ট ৰিয়েকশ্যন নহয় যে এইটো ৰিয়েকশ্যন দি আছে ডাইৰেক্ট আনচাৰ পাই গ'লোঁ সেনেকুৱা টাইপৰ নহয় অলপ মানে ভাবিব লগা হয় কুৱেশ্যনছবিলাকত চ' ট্ৰাইব্ৰমোফিনল পালোঁ চ' ডেট মিনছ আমাৰ এইটো অপশ্যন এলিমিনেট হৈ গ'ল এইটো অপশ্যন এলিমিনেট হৈ গ'ল আৰু এইটো অপশ্যন এলিমিনেট হৈ গ'ল ঠিক আছে এই দুটাৰ পৰা আনচাৰ হ'ব ঠিক আছে এনে আমাক কৈছে কি ৰাইমাৰ টিমান ইয়াৰ পিছত আমি কি কৈছোঁ ৰাইমাৰ টিমান আমাক সুধিছে কিউ আৰু আৰ কি হয় চ' কিউ আমি গম পাই গ'লোঁ যে এইটো কিউ হয় আমাৰ আৰু আৰ কি হ'ব আৰত আমি ৰাইমাৰ টিমান ৰিয়েজেণ্ট দিছোঁ ৰাইমাৰ টিমান ৰিয়েজেণ্ট কি কৰে বেচিকেলি অৰ্থ জেগাত CHO গ্ৰুপ লগাই দিয়ে ঠিক আছে এটা বহুত ষ্টুডেণ্টছে সুধিব পাৰে পেৰাত কিয় নলগায় বিকজ পেৰাতটো আপোনাৰ কি ষ্টেৰিক হিণ্ড্ৰেঞ্চ কম হয় পেৰাত লাগিব লাগে বাট সেইবিলাক আপোনাৰ ৰিয়েকশ্যন মেকানিজমত ডিপ গ'লে গম পায় ঠিক আছে এতিয়া মই যদি কওঁ অলপ কনফিউজিং হৈ যাব বিকজ এতিয়া মই কুৱেশ্যন ছল্ভ কৰি আছোঁ ডাইৰেক্ট চ' সেইকাৰণে আমি জানো যে ৰাইমাৰ টিমান ৰিয়েজেণ্টে আমাক অৰ্থ গ্ৰুপত অৰ্থ জেগাত CHO গ্ৰুপ লগাই দিয়ে ঠিক আছে চ' এতিয়া বাকী মই ইয়াৰ যোনটো ডিপ মেকানিজম হয় মই পঢ়াই পেলাই বহুত ভাল পাম উইচ আই উইল ডু ইট ইন দ্য থিয়ৰী ভিডিঅ'জ ঠিক আছে মই থিয়ৰী ভিডিঅ'ত ভালকৈ আপোনাক মই বুজাই দিম যে অৰ্থ গ্ৰুপতে কিয় এটেক্ট হয় বিকজ ইয়াৰ ৰিজন হয় কি ইয়াৰ যোনটো ইণ্টাৰমিডিয়েট ফৰ্ম হয় অলপ কৈ দিছোঁ ইয়াৰ যোনটো CCl2 যোনটো ইণ্টাৰমিডিয়েট ফৰ্ম হয় সেইটো CCl2 নহয় ইয়াৰ যোনটো কাৰ্বিন ইণ্টাৰমিডিয়েট ফৰ্ম হয় কাৰ্বিন ইণ্টাৰমিডিয়েটটোৱে মানে তাৰ ষ্টেৰিকেলি হিণ্ড্ৰেঞ্চ নাথাকে
সেইকাৰণে সি অৰ্থটো যাব পাৰে ৰিয়েক্ট কৰিবলৈ ডোণ্ট কনফিউজ ইয়ৰ চেল্ফ এইটো মই থিয়ৰী ভিতৰত ভালকৈ বুজাম বাট নাও আমি জানো যে অৰ্থ গ্ৰুপত CHO গ্ৰুপ লাগি যাব ঠিক আছে চ' যেনেকৈ এতিয়া মই এতিয়া ড্ৰ কৰোঁ CHCl3 NaOH এণ্ড চৰি কাৰ্বিনটো CCl2ৱে ফৰ্ম হ'ব CCl2 কাৰ্বিনে হ'ব ঠিক আছে মই ভুলকৈ কৈ দিছিলোঁ মিষ্টেক হৈ গৈছিলে এনিৱেজ CHCl NaOH আমি এতিয়া অৰ্থ পজিশ্যনত সেইটো কৰিম অৰ্থ পজিশ্যনত আমি CHO লগাই দিম এইটো অৰ্থ পজিশ্যন ইয়াতে CHO লাগি গ'ল অ'কে চ' দিছ ইজ আৱাৰ আৰ চ' অপশ্যন যদি আমি চাওঁ অপশ্যন নম্বৰ C ইজ দ্য ৰাইট আনচাৰ ঠিক আছে মই অলপ বস্তুবিলাক ড্ৰেগ কৰি আছোঁ অলপ এক্সট্ৰাকৈ বুজাই আছোঁ চ' প্লিজ ডোণ্ট গেট কনফিউজ মেইন চামাৰিটো এইটোৱে হয় যে CHCl NaOH যদি আছে দেন আমাৰ অৰ্থ পজিশ্যনত CHO লাগি যাব আৰু যদি Br2H2 আছে আমাৰ পানী যদি দি দিওঁ আমি তেতিয়া আমাৰ ট্ৰাইব্ৰম বেঞ্জিন বনি যাব ঠিক আছে অ'কে ট্ৰাইব্ৰমফিনল চৰি বেঞ্জিন নহয় ট্ৰাইব্ৰমফিনল অ'কে চ' দুটা কুৱেশ্যন হৈ গ'ল নাও লেট আছ জাম্প টু দি নেক্সট কুৱেশ্যন আনাদাৰ এনালাইচিছ বেছড কুৱেশ্যন ঠিক আছে মানে ইয়াৰ এপ্ৰ'চেছ বহুত বেলেগ হ'ব পাৰে আপোনালোকৰ যদি বেলেগ এপ্ৰ'চ প্ৰিফাৰ কৰে ন' প্ৰব্লেম এজ লং এজ থিয়ৰী কাৰেক্ট হয় যিকোনো এপ্ৰ'চ দি গ'লেও আপোনালোকৰ কাৰেক্ট আনচাৰেই আহিব ঠিক আছে চ' নাও কৈছে কি দ্য এম্পাইৰিকেল ফৰ্মুলা অফ আ কম্পাউণ্ড P অলপ ডাঙৰ কৰি দিওঁ যদি দেখা পোৱা নাই the empirical formula of a compound P is CnH2n and it does not exhibit EZ nomenclature মানে isomerism. The compound on ozonolysis produces two compounds Q and R containing number of carbon atoms in the ratio of 1:3 ঠিক আছে compound R on treatment with I2NaOH produces bright yellow precipitate okay so আমি step by step যাম ঠিক আছে আমাক ফাৰ্ষ্টত কৈছে যে the empirical formula of the compound is CnH2n so যদি CnH2n হয় इसका मतलब क्या CnH2n মানে কি CnH2n মানে এইটো এলকিন হ'ব ঠিক আছে এলকিন হ'ব আৰু অপশ্যন সব এলকিন দিয়া আছে চ' আমি একো এলিমিনেট কৰিব নোৱাৰোঁ it does not exhibit EZ isomerism EZ isomerism মানে cyclic structure নহয় no EZ isomerism মানে not a cyclic structure cyclic structure ঠিক আছে তাৰপিছত compound on ozonolysis produces two compounds যদি আমি এই এলকিনটো ozonolyze কৰি দিওঁ ozonolysis কৰি মানে আমি O3 in presence of Zn দি দিওঁ জিংক তেতিয়া আমাৰ দুটা কম্পাউণ্ড বনে Q আৰু R বনে আৰু ইয়াৰ কাৰ্বন ৰেচিঅ' হ'ব 1:3 মানে যদি ইয়াতে তাত এটা কাৰ্বন থাকে এটা তিনিটা কাৰ্বন থাকিব ঠিক আছে চ' আমি এটা অপশ্যনকৈ চাওঁ আৰু I2NaOH ঠিক আছে এইটো আমি চাম ঠিক আছে এইটো আই থিংক এইটো নেচেচাৰী নপৰিব ইমানখিনি ইনফৰমেশ্যন দি আমি আনচাৰটো পাই যাম ঠিক আছে চ' ফাৰ্ষ্টত আমি চাওঁ But1in ঠিক আছে But1in But CH3 CH2 double one sorry CH3 CH2 CH double one CH2 ঠিক আছে এইটো But1in চ' But1inটো যদি আমি ওজনলাইজ কৰি দিওঁ মানে আমি যদি লগাই দিওঁ ওজনলাইজ কৰা মানে কি ওজনলাইজ কৰা মানে বেচিকেলি কি হয় আমি মাজৰ পৰা ভাঙি দিওঁ আৰু অক্সিজেন লগাই দিওঁ দিছ দ্য মষ্ট চিম্পলেষ্ট থিং চ' CH আমাৰ কম্পাউণ্ড ইয়াৰ পিছত কি ফৰ্ম হ'ব ৰ'ব মই দেখাই আছোঁ ইয়াৰ পিছত ওজনলাইজ কৰাৰ পিছত কি হ'ব আমাৰ CH3 CH2 CHO ফৰ্ম হ'ব প্লাছ HCHO ফৰ্ম হ'ব ঠিক আছে লগাই দিলোঁ ঠিক আছে বেচিকেলি মানে ডাবল বন্ড ভাঙি কেনে লগাই দিব লাগে ওজনলাইচিছ কৰোঁতে ঠিক আছে চ' ইয়াতে কৈছে কি আমাৰ যোনটো কম্পাউণ্ড হ'ব এইটো কৰিব চৰি ইয়াৰ যোনটো কম্পাউণ্ড হয় কৈছে কি ৰেচিঅ' 1:3 কম্পাউণ্ড থাকিব এণ্ড এজ ইউ কেন চি ইয়াতে ৰেচিঅ' 1:3 আছে বাট উল্টা হৈ আছে চাওক
কিউ আৰু আৰ ফৰ্ম হৈছে দুটা কম্পাউণ্ড বাট কিউৰ ৰেচিঅ' 3 হয় আৰু ইয়াৰ ৰেচিঅ' 1 হয় বাট আমাক কৈছে 1:3 চ' এই অপশ্যনটো কাট হৈ যাব ঠিক আছে অপশ্যনটো কাট হৈ যাব হা চ' আমি এতিয়া বেলেগ অপশ্যনকেইটা চাওঁ লেটছ মুভ অন টু অপশ্যন নম্বৰ 2 যদি বিউট টু ইন হয় বিউট টু ইন হ'লে ইয়াৰ মাজত আহিব মই ওপৰৰ পৰা দেখাই দিছোঁ বিউট টু ইন হ'লে ইয়াৰ মাজৰ পৰা আহিব ডাবল বণ্ডটো চ' এইটো যদি আমি এইটো ক্লিপ কৰি দিওঁ অ' যদি কৰি দিওঁ 1:3 পচিবল নহ'ব 2:2 আহিব ইয়াতে দুটা কাৰ্বন ইয়াতে দুটা কাৰ্বন চ' 1:1 ৰেচিঅ'ত আহিব চ' ইট ইজ নট পচিবল হা প্ৰপিনটো ড্ৰ কৰি দেখাই দিওঁ CH3 CH ডাবল বণ্ড CH2 যদি আমি প্ৰপিনটো যদি ব্ৰেক কৰোঁ যদি প্ৰপিনো ব্ৰেক কৰোঁ কি হ'ব ইয়াতে 2:1 আহিব 2:1 ৰেচিঅ'ত আহিব বাট আমাক লাগে 3:1 বা 1:3 লাগে আমাক 1:3 চ' আমি কি কৰিম এতিয়া মিথাইল প্ৰপিন চাওঁ ঠিক আছে একচুৱেলি ফাৰ্ষ্টত কুৱেশ্যন পেপাৰত মিথাইল প্ৰপিন দিয়া আছিলে চ' মিথাইল প্ৰপিন কিছুমান ষ্টুডেণ্টছ কনফিউজ হৈ যায় ইজ একচুৱেলি 2 মিথাইল প্ৰপিন মানে যদি ভালকৈ আমি ক'ব যাওঁ ঠিক আছে চ' 2 মিথাইল প্ৰপিন আমি ড্ৰ কৰোঁ অ'কে চ' 2 মিথাইল প্ৰপিন 2 মিথাইল প্ৰপিন আমি ড্ৰ কৰোঁ মই অলপ এটা বক্স এটা বনাই ইয়াতে মই চল্ভ কৰিম 2 মিথাইল প্ৰপিন চ' ইটছ CH2 ডাবল বণ্ড CH3 ঠিক আছে এইটো আমাৰ 2 মিথাইল প্ৰপিন অ'কে চ' আমি এইটো কি কৰিম অজনেলাইজ কৰিম অজনেলাইজ কৰিছোঁ ঠিক আছে অজনেলাইজ কৰাৰ পিছত কি হ'ব এজ আই অলৰেডি ছেড ডাবল বণ্ডটো ভাঙি যাব আৰু অক্সিজেন এড হৈ যাব চ' ডাবল বণ্ড ভাঙি গ'ল অক্সিজেন এড হৈ গ'ল চ' what do we get HCH মই কালাৰ বেছি বদলাই আছোঁ অলপ কনফিউজিং হৈ যাব ছেম কালাৰ মেইনটেইন কৰিব ট্ৰাই কৰোঁ চ' HCHO প্লাছ C ডাবল বণ্ড O CH3 অ'কে চ' এজ উই কেন চি আমাৰ যোনটো কম্পাউণ্ড ফৰ্ম হৈছে এইটো কম্পাউণ্ড যোনটো এটা ফৰ্ম হৈছে এইটো আমাৰ চাওঁ 1:3 ফৰ্মত আছে হয় নাই ইয়াতে আপোনাৰ এটা কাৰ্বন আছে আৰু ইয়াতে 3টা কাৰ্বন আছে ঠিক আছে চ' সেইকাৰণে দিছ ইজ আৱাৰ ৰাইট আনচাৰ আমি ইয়াৰ নেক্সট ষ্টেপটো চাব পাৰোঁ নেক্সট ষ্টেপটো ইয়াৰ কি দিয়া আছে অলৰেডি ইজ নট ৰিকুৱাৰ্ড নেচেচাৰী নহয় চ' চৰি এইটো অলৰেডি নেচেচাৰী নহয় বাট আমি I2NaOH চাব পাৰোঁ I2NaOH আয়ডোফৰ্ম টেষ্ট হয় আপোনালোকে জানে ইয়াৰ আমি ক'ব পাৰোঁ ট্ৰাইঅডোমিথেন টেষ্ট ঠিক আছে I2NaOH দি আমি কি আইডেণ্টিফাই কৰোঁ I2NaOH দি আমি আইডেণ্টিফাই কৰোঁ মিথাইল কিটোন ঠিক আছে মিথাইল কিটোন কি হয় মিথাইল কিটোন এইটো হয় এইটো মিথাইল কিটোন এইটো C ডাবল বণ্ড CH এইটো মিথাইল কিটোন গ্ৰুপ ঠিক আছে এণ্ড চাওক I2NaOH ইয়াৰ পৰা লগত ৰিয়েকশ্যন দিব মিথাইল কিটোন ইয়াতে আছে চ' ইট মিনছ আমাৰ ৰিয়েকশ্যন ফুলফিল হ'ব এইটো কুৱেশ্যনত যদিও 1:3:1 ফৰ্ম আছে ইয়াতে মিথাইল কিটোন নাই আপোনালোকে চাব পাৰে মিথাইল কিটোন নাই চ' দিছ ইজ নট দ্য ৰাইট আনচাৰ চ' যদি আপোনালোকে আনচাৰটো আৰু ভেৰিফাই কৰিব লাগে আপোনালোকে এইটোক চাওক ইয়াতে মিথাইল কিটোন আছে উইচ ইজ দিছ চ' সেইকাৰণে অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট আনচাৰ এইটো অলপ টাফ আছিলে মানে আপোনালোকে টেষ্টবিলাক জানিব লাগিব আৰু কাৰ্বনিল কম্পাউণ্ডছৰ এইবাৰ পেপাৰত কাৰ্বনিল কম্পাউণ্ডছৰ যোনটো ৱেইটেজ সেইটো অলপ বেছিকৈ আহিছে ইউজুৱেলি ষ্টুডেণ্টছবিলাকে অলপ স্কিপ মাৰি দিয়ে বিকজ কাৰ্বনিল কম্পাউণ্ড চেপ্টাৰটো মানে এলডিহাইড কিটোন কাৰ্বজেটিক চেপ্টাৰটো অলপ ডাঙৰ হয় চ' বহুত ষ্টুডেণ্টে স্কিপ মাৰি দিয়ে চ' স্কিপ মাৰিব নালাগে এইবাৰ দেখিছে কি ৱেইটেজ বহুত বেছিকৈ আহিছে অ'কে চ' দিছ ইজ আৱাৰ ৰাইট আনচাৰ ঠিক আছে এইটো লাইন এটা ডেছ কৰি দিছোঁ তাকে ডিচাইডটো হৈ যায় অ'কে চ' এইটো কুৱেশ্যন নম্বৰ 83 আছিলে অলপ কুৱেশ্যন নম্বৰ 83 আছিলে এতিয়া কুৱেশ্যন নম্বৰ 84 কৰিম আমি ইয়াতে কুৱেশ্যন নম্বৰ 84 অ'কে চ' কুৱেশ্যন নম্বৰ 84 কি হয় match the compounds given in column 1 with the reaction in which the compound participates is utilized ঠিক আছে মানে match the following simple match the following so question to চাওঁ বলো column 1 is benzaldehyde ethanol methanol propanol আৰু column 2 aldol condensation Cannizzaro reaction haloform আৰু used in making perfumes ঠিক আছে so আমি ফাৰ্ষ্ট এটা কাম কৰোঁ before starting চৰি মোৰ স্ক্ৰীনটো অফ হৈ গৈছিলে সেইকাৰণে আকৌ মই 84টো আকৌ এবাৰ কৈ আছোঁ
চ' কুৱেশ্যন নম্বৰ 84টোত কি হৈছিলে মেচ দ্য কম্পাউণ্ডছ মেচ কৰিব দিছে বেচিকেলি চ' মই কৈছিলোঁ যে আমি কম্পাউণ্ডকেইটা ড্ৰ কৰি লওঁ ঠিক আছে চ' ফাৰ্ষ্টত বেঞ্জেলডিহাইড ড্ৰ কৰি লওঁ ইয়াতে ড্ৰ কৰিলে ভাল বেঞ্জেলডিহাইড ঠিক আছে বেঞ্জেলডিহাইড CHO বেঞ্জেলডিহাইড ইথানল কেনেকুৱা হয় CH3 CH2OH ইথানল মিথানেল কিবা মই মিথানেল বুলি কওঁ মিথানেল ইজ CH3 CHO sorry মিথানেল তাৰপিছত আমাৰ আহিব প্ৰপানেল মিথানেলৰ ষ্ট্ৰাকচাৰটো ভুল হৈ গ'ল মিথানেল ইজ HCHO okay মানে this is also known as formaldehyde ঠিক আছে formaldehyde ঠিক আছে and propanel is CH3 CH2 CHO ঠিক আছে চ' আমি ষ্ট্ৰাকচাৰকেইটা ড্ৰ কৰি ল'লোঁ ঠিক আছে চ' আমাক এতিয়া কোনটো লগত কি জইন হ'ব লেট আছ লুক এট ইট অ'কে চ' বেঞ্জেলডিহাইড ইথানল মেথানেল প্ৰপানেল এলডল কেনিজাৰো হেল'ফৰ্ম আৰু ইউজ ইন মেকিং পাৰফিউমছ ঠিক আছে এতিয়া বহু ষ্টুডেণ্টে গম নাপায় কিন্তু যোনে NCERT অলপ পঢ়িছে তেহেঁতি গম পাব কি বেঞ্জেলডিহাইড ইজ ইউজ ইন মেকিং পাৰফিউমছ চ' বেঞ্জেলডিহাইড ইজ ইউজ ইন মেকিং পাৰফিউমছ অপশ্যন নম্বৰ A পইণ্টছ টু S ঠিক আছে চ' এছৰ কাৰণে দুটা অপশ্যন আছে অপশ্যন নম্বৰ A অপশ্যন নম্বৰ D বাট লেট আছ এজিউম কি তুমি নাজানা যে বেঞ্জেলডিহাইড পাৰফিউমত ইউজ কৰে ঠিক আছে আমি এইটো কাটি দিছোঁ চ' আমি চাওঁ এতিয়া আমি জানো যে কেনিজাৰৰ ৰিয়েকশ্যন বা এলডলৰ কেনিজাৰৰ চাওঁ ঠিক আছে এলডল কণ্ডেনচেশ্যন ৰিয়েকশ্যনত আমি জানো যে কাৰ্বনাইল কম্পাউণ্ডত এলফা হাইড্ৰজেন হ'ব লাগিব must contain alpha hydrogen alpha hydrogen no so যদি alpha hydrogen হ'ব লাগে then আমি চাওঁ এতিয়া কোনটো কম্পাউণ্ডত alpha hydrogen আছে ইয়াতে alpha hydrogen নাই বাট আমি চাওঁ প্ৰপানলত alpha hydrogen আছে এইটো alpha hydrogen দুটা alpha hydrogen আছে ইয়াত alpha hydrogenৰ মিনিং জানে ন কাৰ্বনাইল কম্পাউণ্ডৰ লগত যোনটো এডজাচেণ্ট sp3 কাৰ্বন আছে তাৰ হাইড্ৰজেনটো ঠিক আছে ইয়াতে যোনটো কাৰ্বন এডজাচেণ্ট হয় বাট এইটো কাৰ্বন আপোনাৰ sp2 হয় চ' ইয়াতে alpha hydrogen পচিবিলিটি নাই ইয়াতে যোনটো কাৰ্বন হয় এডজাচেণ্ট ইয়াৰ ওচৰত কাৰ্বনাইল কম্পাউণ্ডৰ এইটো sp3 হাইব্ৰিডাইজ হয় চ' যদি এইটো sp3 হাইব্ৰিডাইজ হয় ইয়াৰ হাইড্ৰজেনটো আমি ক'ম alpha hydrogen ঠিক আছে আৰু ইয়াতেতো আৰু এইটো কাৰ্বনাইল কম্পাউণ্ডৰ এডজাচেণ্টতো কাৰ্বনে নাই চ' অবভিয়াছলি ইট ডাজ নট এক্সিষ্টে নকৰে কাৰ্বন এলফা কাৰ্বনে নাই চ' alpha hydrogen ক'ৰ পৰা আহিব চ' ডেট মিনছ প্ৰপানেল চ' উইচ মিনছ প্ৰপানেলে আমাক কি দিব প্ৰপানেল যোনটো আছে প্ৰপানেলে আমাক দিব এলডল কনজেশ্যন চ' অপশ্যন নম্বৰ D goes to option number P চ' আমি চাওঁ DP চাওক আনচাৰ চল্ভ হৈ গ'ল ত' ইমান বেয়াকৈ অপশ্যন মানে ইমান ইজিলি অপশ্যন ছেট কৰা আছে যে DRRR দিয়া আছে আৰু অপশ্যন নম্বৰ D আৰু P দিয়া আছে চ' অপশ্যন নম্বৰ A ইজ দ্য ৰাইট আনচাৰ চ' অপশ্যন নম্বৰ A মানে কি যোনটো কলমৰ যোনটো বেঞ্জেলডিহাইড হয় বেঞ্জেলডিহাইড ইজ ইউজ ইন মেকিং পাৰফিউম চ' অপশ্যন A টো S লগত ৰিলেটেড আছে ইথানল ইজ ইউজ ইন হেল'ফৰ্ম ৰিয়েকশ্যন ঠিক আছে এণ্ড মিথানেল আৰু আমি মিথানেলটো কৰিছোঁ মিথানেলত আমি জানো যে ইয়াতে ন' এলফা হাইড্ৰজেন ঠিক আছে চ' আমাৰ এই অপশ্যনটোত দুটা কম্পাউণ্ড আছে যাৰ তাত এলফা হাইড্ৰজেন নাই এটা হয় বেঞ্জেলডিহাইড আৰু এটা হয় মিথানল ঠিক আছে বাট এতিয়া ষ্টুডেণ্টছে কি কনফিউজ হ'ব বেঞ্জেলডিহাইড দেখিব ডাইৰেক্ট গৈ পেলাই কেনিজাৰত দি দিব আৰু গৈ পেলাই আনচাৰ গোটেই আনচাৰ ভুল হৈ যাব বিকজ এতিয়া কনফিউজ কৰিবৰ কাৰণে এছ আৰু কি দুটাই দিয়া আছে চ' সেইকাৰণে গোটেই অপশ্যন স্মাৰ্টলি পঢ়িব লাগিব গোটেইকেইটা অপশ্যন ভালকৈ চাব লাগিব ক'ত কি মিলি আছে সেনেকৈ চাব লাগিব ঠিক আছে এইটোত ভুল হোৱা বহুত চান্সেছ আছে ষ্টুডেণ্টছবোৰৰ অ'কে চ' এইটো আমাৰ ৰাইট আনচাৰ আৰু কেনিজাৰৰ ৰিয়েকশ্যন ন' এলফা হাইড্ৰজেন এই দুটাই ৰিয়েক্ট কৰিব বাট চিন্স আমাৰ অপশ্যন নম্বৰ A পাৰফিউমত ইউজ হয় সেইকাৰণে আমাৰ মিথানেল ৰাইট আনচাৰ হ'ব বিকজ ইয়াতে এলফা হাইড্ৰজেন নাই আমাৰ তাত ঠিক আছে চ' দেৰফৰ অপশ্যন নম্বৰ 84 A ইজ ৰাইট আনচাৰ অ'কে এইটো ভাল কুৱেশ্যন আছিলে অলপ মানে চিলি মিষ্টেক কৰা অপশ্যন আছিলে
silly mistake মই লিখি দিছোঁ এনে টেগ কৰি দিছোঁ silly mistake possibility বিকজ যদি কুৱেশ্যন কৰি নপঢ়ে ষ্টুডেণ্টছবিলাকে দেখিব বেঞ্জেল ডিহাইড আছে ন' এলফা হাইড্ৰজেন ডাইৰেক্ট আপোনাৰ ইউজিন কেনিজাৰো মাৰি দিব এণ্ড গোটেই আনচাৰটো আপোনালোকৰ ভুল হৈ যাব চ' অ'কে চ' লেটছ মুভ অন টু দি নেক্সট আনচাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 85 আমাক কৈছে দ্য কাৰেক্ট ইনক্ৰিজিং order with respect to pKa value of the following compound is এতিয়া আমি জানো যে pKa is inversely proportional to acidity ঠিক আছে that means যোনে বেছি এচিডিক হ'ব যদি বেছি এচিডিক হয় তেতিয়া pKa ভ্যালু কম হ'ব সিম্পল সো আমরা কম্পাউন্ড কি দিয়া আছে আমাক CH3COOH then HCOOH BrCH2COOH আৰু সৰুকৈ কৰি দিওঁ ClCH2COOH ঠিক আছে সো এইকেইটা আমাৰ কম্পাউণ্ড আছে সো এতিয়া আমি এচিডিটি চাম কিনে উল্টা কৰি দিম এচিডিটি অৰ্ডাৰটো আমি উল্টা কৰি দিম তেতিয়া আমি কি পাম pKa ভেলু পাই যাম ঠিক আছে নহয় ডাইৰেক্ট আমি pKa কৰিব পাৰিব অলপ কনফিউজিং হৈ যায় চিন্স মই বুজাই আছোঁ চ' সেইকাৰণে মই এচিডিটিটো বুজাই ঠিক আছে চ' এচিডিটি কি হয় এতিয়া আমি জানো যদি এটা অৰ্গেনিক কম্পাউণ্ডত এচিডিটি চাবৰ কাৰণে আমি ইলেক্ট্ৰনেগেটিভিটি চাব লাগিব যদি এইটো ইলেক্ট্ৰনেগেটিভ এলিমেণ্ট আছে বা যদি নেগেটিভ চাৰ্জ ষ্টেবল হৈ আছে ডেট মিনছ ইট ইজ এচিডিক অ'কে চ' আমি এতিয়া জানো যে ইলেক্ট্ৰনেগেটিভ কোনটো এলিমেণ্ট আছে ইয়াতে Br আছে আৰু Cl আছে ই মানে মাইনাছ আই এফেক্ট লগাই আছে ন টানি কিনে চ' সেইকাৰণে এই দুটা বেছি এচিডিক হ'ব এজ কম্পেয়াৰ টু দিছ টু এতিয়া আমি জানো যে Clৰ এতিয়া আমি এই দুটাৰ মাজত কম্পেয়াৰ কৰোঁ Cl আৰু Br ঠিক আছে এতিয়া আমি জানো যে Clৰ যোনটো ইলেক্ট্ৰনেগেটিভিটি হয় সেইটো Brতকৈ বেছি হয় চ' ডেট মিনছ Cl ইজ মোৰ Cl is more electronegative than Br. Okay, nice. Because Cl বেছি electronegative হয় and Br কম electronegative হয় সেইকাৰণে ই ভাল এচিড হ'ব মই কৈছিলোঁ এচিডিটি আমি কি চাওঁ ইলেক্ট্ৰনেগেটিভিটি বা মাইনাছ আই এফেক্টৰ সেইটো দি চাওঁ ঠিক আছে মানে কনজুগেট বেছ কাৰ ষ্টেবল আমি সেইটো বেছি দি চাওঁ বাট সেইটো আমি ইলেক্ট্ৰনেগেটিভিটি দিয়ে ডিটাৰমাইন কৰোঁ আমি অ'কে চ' ইয়াৰ পিছত আমি এই দুটাৰ মাজত চাম HCOOH ফৰ্মিক এচিড আৰু CH3COOH ইথানয়িক এচিড অ'কে চ' আমি জানো যে CH3 আমাক মাইনাছ আই এফেক্ট লাগে ন মাইনাছ আই এফেক্ট লগাই আছে ইলেক্ট্ৰনেগেটিভিটিৰ কাৰণে বা CH3 জানো আমি প্লাছ আই এফেক্ট দি আছে অলপ ইলেক্ট্ৰন ডনেট কৰি আছে ইফালে চ' আমাক সেইটো নালাগে আমাক মাইনাছ আই এফেক্ট লাগে চ' যদি CH3COOH ডনেট কৰি আছে that means this is less stable less acidic less stable মানে less acidic ন চ' সেইকাৰণে HCOOH তো একো নাই চ' সেইকাৰণে HCOOH is more stable than CH3 ইয়াতেতো প্লাছ আই এফেক্টটো নাই মাইনাছ আই এফেক্টটো নাই একো নাই চিম্পল কম্পাউণ্ডটো আছে ইয়াতে কিন্তু CH3 বস্তুটোৱে গোটেই মানে ইলেক্ট্ৰনেগেটিভিটি ষ্টেবিলাইজিং কেৰেক্টাৰটো কমাই দিছে বিকজ এইটো ইলেক্ট্ৰন দি আছে আমাক ইলেক্ট্ৰন দিব নালাগে চ' সেইকাৰণে চিন্স এইটোৱে চিন্স এইটো এচিডিটি কমাই আছে চ' ডেট মিনছ দিছ ইজ দ্য লাষ্ট ওৱান ঠিক আছে এইটো হ'ল আমাৰ এচিডিটি এনেকৈ হৈ আছে আমাৰ এচিডিটি অৰ্ডাৰটো এইটো হয় চ' মই কৈছিলোঁ এচিডিটি যদি আমি অৰ্ডাৰটো উল্টা কৰি দিওঁ তেতিয়া আমি pK অৰ্ডাৰ পাই যাম এইটো অৰ্ডাৰটো যদি আমি উল্টা কৰি দিওঁ আমি অৰ্ডাৰটো এইটো অৰ্ডাৰ যদি উল্টা কৰি দিওঁ এনেকৈ চ' দেৰফৰ আমাৰ তাত কি আছে এতিয়া pK অৰ্ডাৰ আছে আমাৰ তাত ঠিক আছে চ' দেৰফৰ দিছ ইজ ৰাইট আনচাৰ CH3COOH ফাৰ্ষ্টত HCOOH second BrCH2COH third and ClCH2COH fourth so therefore option number B is the right answer
অ'কে আনাডাৰ গুড কুৱেশ্যন য'ত আমি ডেপথত যাব লাগিব বিকজ আপোনালোকে চাওক মই যেতিয়া অৰ্গেনিক চল্ভ কৰোঁ মই বাৰু ডেপথত যাওঁ মানে ক'ত কেনেকৈ ইলেক্ট্ৰনেগেটিভিটি হৈ আছে কি হৈ আছে কেনেকৈ কি হৈছে সেনেকৈ যালে ভাল থিয়ৰিটো পঢ়িব লাগিবই থিয়ৰি পঢ়িব তাৰপিছত যেতিয়া কুৱেশ্যনছ কৰে এটা চল্ভ কৰা এটা এনালাইচিছ মেথড এটা বনি যায় কুৱেশ্যন চল্ভ কৰি মোৰ এইটো মেথড চল্ভ কৰি আহিলে বেলেগ টিচাৰ্ছ মোৰ কোচিঙৰ টিচাৰ্ছক চাই মই যোনটো প্লেটফৰ্মৰ পঢ়িছোঁ তাৰ টিচাৰ্ছক চাই কেনে মোৰ সেই এনালাইচিছ এবিলিটিটো আহি গ'ল সেইকাৰণে অৰ্গেনিকত মানে মই ভাল স্ক'ৰ কৰিছিলোঁ মোৰ জে এডভান্স CEE এনিৱেজ চ' লেটছ গেট অন টু দ্য নেক্সট কুৱেশ্যন দ্য কাৰেক্ট ইনক্ৰিজিং অৰ্ডাৰ উইথ ৰেচপেক্ট টু দ্য বইলিং পইণ্ট অফ ফলোইং কম্পাউণ্ড ইজ মানে আমাক বইলিং পইণ্ট চাব দিছে চ' মই এটা এইটো মাৰ্জিন ড্ৰ কৰোঁ অ'কে চ' কুৱেশ্যন নম্বৰ 86 অ'কে চ' কেইটা কম্পাউণ্ড আমাৰ তাত CH4 আছে CH3OH আছে HCHO আছে আৰু কি আছে আমাৰ তাত আৰু আছে HC11OH ঠিক আছে আমাক কৈছে বইলিং পইণ্ট ঠিক আছে এতিয়া আমি বইলিং পইণ্ট কাৰ কেনেকৈ কি হয় সেইটো চাব বইলিং পইণ্ট কাৰ কেনেকৈ কি হয় আমি সেইটো চাব লাগিব অ'কে চ' আমি জানো যে বইলিং পইণ্ট প'লাৰ মলিকুলাৰ বেছি থাকে প'লাৰ মলিকুলাৰ মানে য'ত আমাৰ সেইটো আছে হাইড্ৰজেন বণ্ডিং আছে প'লাৰ মলিকুলাৰ মানে এইটো য'ত ইলেক্ট্ৰনেগেটিভ মানে এটম আছে কম্পাউণ্ডত চ' বইলিং পইণ্ট ইজ প্ৰপৰ্চনেল টু হাইড্ৰজেন বণ্ডিং ডাইৰেক্ট হাইড্ৰজেন বণ্ডিং লিখি প'লাৰ মলিকুলাৰ লিখোঁ হাইড্ৰজেন বণ্ডিং অ'কে হাইড্ৰজেন বণ্ডিং চ' হাইড্ৰজেন বণ্ডিং দিয়ে চাই চাওক যদি যাৰ হাইড্ৰজেন বণ্ডিং ভাল হ'ব তাৰ বইলিং পইণ্ট বেছি হ'ব বিকজ হাইড্ৰজেন বণ্ডিং যদি হয় তেতিয়া মলিকুলটোতে মলিকুলাৰ ভিতৰতে মানে এনেকৈ বন বনি যায় এটা বন বনি যায় কম্পাউণ্ড দুটাৰ মাজত চ' সেইকাৰণে বইল কৰিবলৈ অলপমান টাফ হয় চ' আমি চাওঁ এতিয়া হাইড্ৰজেন বণ্ডিং কোনটো কম্পাউণ্ডত নাই আমি দেখা পাইছোঁ কি CH4ত নাই চ' যদি CH4ত বণ্ডিং নাই ডেট মিনছ এইটো লাষ্টত যাব চ' দিছ ইজ দ্য লিষ্ট ওৱান এইটো চবকে ইজিলি বইল হৈ যাব অ'কে চ' এতিয়া আমি চাওঁ HCHOটো নাই ঠিক আছে HCHOটো হাইড্ৰজেন বণ্ডিং নাই কিয় নাই হাইড্ৰজেন বণ্ডিঙৰ কাৰণে কি হয় অক্সিজেন আৰু হাইড্ৰজেনৰ মাজত ডাইৰেক্ট লিংক থাকিব লাগিব ডাইৰেক্ট লিংক বাট আমি যখন আমি দেখা পাইছোঁ যে HCOOHৰ মাজত অক্সিজেন আৰু হাইড্ৰজেনৰ মাজত ডাইৰেক্ট লিংক নাই চ' ইয়াতে হাইড্ৰজেন বণ্ডিং নাই ঠিক আছে প'লাৰ মলিকুল হয় বাট হাইড্ৰজেন বণ্ডিং নাই ইয়াতে চ' সেইকাৰণে এই দুটা একেলগে আহি যাব ঠিক আছে এই দুটা একেলগে আহি যাব মানে CH4 ইজ দ্য লিষ্ট তাতকৈ বেছি HCHৰ হ'ব বিকজ HCHO ইজ প'লাৰ এণ্ড এইটো হয় নন প'লাৰ অ'কে চ' এতিয়া আমি কম্পেয়াৰ কৰিম CH3OHৰ মাজত আৰু HCOOHৰ মাজত ঠিক আছে অ'কে চ' এতিয়া আমি চাম যে এই দুটাৰ মাজতে হাইড্ৰজেন বণ্ডিং আছে CH3OHতো হাইড্ৰজেন বণ্ডিং আছে HCOOH অটো হাইড্ৰজেন বণ্ডিং আছে বাট আই থিংক আপোনালোকে পঢ়িছে HCOOH এনে মই দেখাই আছোঁ ড্ৰ কৰি দেখাই আছোঁ CH3OH আৰু CH2H এনেকৈ আঁকি দিওঁ এক মিনিট চৰি CH2HOH এনেকৈ আমাৰ মাজত এনে হাইড্ৰজেন বণ্ডিং আছে ডাইৰেক্ট দেখিছে আপোনালোকে চ' ইয়াৰ মাজত হাইড্ৰজেন বণ্ডিং ফৰ্ম হৈ আছে বাট আপোনালোকে দেখিব ইয়াৰ মাজততো এটা ষ্ট্ৰাকচাৰ হাইড্ৰজেন বণ্ডিং ফৰ্ম হৈ আছে ঠিক আছে বাট আমি যদি এতিয়া HCOOH হাইড্ৰজেন বণ্ডিং চাওঁ HCOOH আৰু এক মিনিট মই জেগাটো মিলাব পৰা নাই চৰি HC11OH আৰু HC11OH অ'কে ইয়াৰ মাজত আপোনালোকে চাব ডাইমেৰিক ষ্ট্ৰাকচাৰ এটা বনি আছে ইফালে হাইড্ৰজেন বণ্ডিং হৈ আছে
ইফাইলটো হাইড্ৰজেন বণ্ডিং হৈ আছে চ' মানে হাইড্ৰজেন মানে ডাইমেৰিক ষ্ট্ৰাকচাৰ এটা ইয়াতে অকল এটা এফাইল বনিছে এতিয়া আপোনালোকে চাব দুটা চাইডে হাইড্ৰজেন বণ্ডিং হৈ আছে মানে ইণ্টাৰমলিকুলাৰ হাইড্ৰজেন বণ্ডিং নহয় ইণ্টাৰমলিকুলাৰ হাইড্ৰজেন বণ্ডিং চ' সেইকাৰণে আমাৰ HCOOHৰ বণ্ডছকেইটা বেছি ষ্ট্ৰং বনিব বিকজ ইণ্টাৰমলিকুলাৰ হাইড্ৰজেন বণ্ডিং হৈ আছে চ' দেট ইজ ৱাই আমাৰ HCOOH কম্পাউণ্ডটো ইজ মোৰ he has higher boiling point as compared to CH3OH because of dimeric hydrogen bonding মনে ৰাখিব মই মুছি দিছোঁ এইটো ড্ৰ কৰিবৰ কাৰণে আছিলে CHO CH3OH আৰু HCOOH ঠিক আছে the hydrogen bond or the dimeric structure bond dimeric hydrogen bond যিকোনো ক'ব পাৰে dimeric bond বুলি ক'লে হ'ল ডাইৰেক্ট dimeric bond so therefore আমাৰ option number A is the right answer ঠিক আছে okay now let's move on to the next question এইটো questionটো অলপ easy হয় এইটো মানে NCERT ডাইৰেক্ট দিয়া আছে solvationত basic strength of amines in solvation so এইটো students মনত থাকে which is 2 degree greater than 1 degree greater than 3 degree greater than NH3 এইটো স্ট্রাকচার বেছি সবৰে মনত থাকে মই এইটো আকৌ এবাৰ ড্ৰ কৰি দেখাই দিছোঁ question number 87 basic strength of solvated amines ঠিক আছে which is 2 degree greater than 1 degree greater than 3 degree greater than NH3 ঠিক আছে this is the basic strength of solvated amines ঠিক আছে okay so option number কোনটো হ'ব 2 degree option 2 degree 1 degree 3 degree আৰু so this is option number B is the right answer to NCERT দিয়া আছে given in NCERT okay so আমি এতিয়া next question যাওঁ next question এইটো এটা ভাল question হয় students বিলাকে অলপমান confuse হৈ যায় okay so identify the product of the reaction aniline NHO3 acidify কৰি দিছে in presence of 288 Kelvin okay so let us draw this I have the whole page so ভালকে মই explain কৰিম so H2 then HNO3 and main thing is H2SO4 দি দিছোঁ H2SO4 আমি acidify কৰি দিছোঁ ঠিক আছে so usually কি হয় যদি NH2 আৰু HNO3 থাকে তেনেহ'লে এইটো কি হয় অৰ্থ পেয়াৰ ডাইৰেক্টিং হয় এটা অলপ মই এটা বস্তু বুজাম যদি আমি অকল HNO2 দিওঁ এইটো হ'লে অৰ্থ পেয়াৰ ডাইৰেক্টিঙতে থাকে this means এইটো হ'ব NH2 এটা হ'ব NO2 অৰ্থ পজিশ্যনত প্লাছ NH2 আৰু এইটো হ'ব NO2 this is our answer if আমাৰ তাত H2SO4 নাথাকে no H2SO4 but যদি আমি H2SO4 দি দিওঁ যদি আমি এইটো এচিডিফাই কৰি দিওঁ NH2 যদি আমি এইটো এচিডিফাই কৰি দিওঁ তেতিয়া যদি H2SO4 এনেকৈ দি দিওঁ তেতিয়া এইটো কি হয় আমাৰ এইটো ৰিংটো এনেকুৱা বনি যায় NH3 প্লাছ বনি যায় এণ্ড আপোনালোকে পঢ়িছে চাগে তোমালোকে পঢ়িছে চাগে যদি NH3 প্লাছ হৈ যায় NH3 প্লাছ হোৱাৰ কাৰণে আমাৰ যোনটো ৰিং হয় সেই ৰিংটো স্লাইটলি মেটা ডাইৰেক্টিং হৈ যায় স্লাইটলি মানে কি মেটা ডাইৰেক্টিঙে হৈ যায় NH3 পৰা মাইনাছ এফেক্ট হয়
এইটো মেটা ডাইৰেক্টিং হৈ যায় আমাৰ ৰিংটো মেটা ডাইৰেক্টিং অ'কে চ' আমাৰ ৰিংটো যদি মেটা ডাইৰেক্টিং হৈ যায় ডেট মিনছ আমাৰ আনচাৰতো মেটা ডাইৰেক্টিং প্ৰডাক্ট ফৰ্ম হ'ব ঠিক আছে অৰ্থ ফৰ্ম হ'ব অৰ্থ প্ৰডাক্ট ফৰ্ম হ'ব পেৰা ফৰ্ম হ'ব আৰু মেটা ডাইৰেক্টিঙৰ ফৰ্ম হ'ব এণ্ড ইয়াৰ এক্সেক্ট পাৰ্চেণ্টেজটো মই আই কেন নট ৰিকল দিছ বাট এইটো অৰ্থটো বহুত কম হয় মে বি লাইক 2% হয় এইটো আপোনাৰ 51% আৰু এইটো 47% আই থিংক 47 या 46% কিবা চামথিং লাইক দিছ হয় মানে মেটা ডাইৰেক্টিঙৰ এফেক্টটো বহুত আহি যায় ঠিক আছে চ' আমাৰ এইটো ফৰ্ম হয় লগতে এনটো ঠিক আছে চ' আমাৰ আনচাৰত চ' ফাইনেল এইটো হ'ব চিন্স ৰিংটো অলপ চিন্স NH3+ ফৰ্ম হৈ যায় তেতিয়া আমাৰ ৰিংটোত -I এফেক্ট হৈ যায় -I এফেক্ট হোৱাৰ কাৰণে আমাৰ ৰিংটো মেটা ডাইৰেক্টিং হৈ যায় ঠিক আছে মই এইটো ড্ৰ কৰি আছোঁ NH2 দেন HNO3 H2SO4 gives NH2 NO2 এইটো অৰ্থ ডাইৰেক্টিং প্লাছ NH2 NO2 এইটো পেৰা ডাইৰেক্টিং প্লাছ NH2 NO2 এইটো আমাৰ হয় মেটা ডাইৰেক্টিং ঠিক আছে এইটো মই লিখিলোঁ ব্ৰেকেটত ডিউ টু ফৰ্মেশ্যন অফ এইটো ষ্টুডেণ্টছবিলাক ইউজুৱেলি পঢ়ে কোচিঙত বাট মিছ কৰি দিয়ে ইউজুৱেলি মানে চিলিয়াৰ কৰি দিয়ে এইটো সেইকাৰণে ফৰ্মেশ্যন H3+ -I এফেক্ট ঠিক আছে মেটা ডাইৰেক্টিং হৈ যায় অ'কে চ' ফৰ দিছ আৰু আনচাৰ ইজ অপশ্যন নম্বৰ C okay so let's move on to the next question our next question etu hai black simple direct memory based question hai black I can direct moi besi depth na jao match the following so column 1 cellulose dia ase glycogen ribose starch aru plants core pra ki hoy etu so ami janu je cellulose plants or use hoy and bacteria cell walls to use cell walls of bacteria I mean cellulose is always related to cell walls so ekane option number A is R option number A goes to R then ami janu glycogen apunar animal body store hai I think to liver store hai glycogen thik ase so B is S biology na janu glycogen ko store ma pahori golu but it is an animal it is formed in animals okay it is stored in the body and then option number C is ribose so ribose is a nucleic acid deoxyribose nucleic acid DNA so DNA is a part of nucleus so nucleic acid or part hai deoxyribose nucleic acid so option number C is Q aru option number D starch is in plants so হৈ গ'ল আমাৰ RSQP SRPQ RSQP okay so option number C is the right answer ইয়াৰ পৰা এটা আপোনালোকে যদি গম পায় যেনেকৈ ইজি বস্তু যেনেকৈ চেলুলোজ আমি জানো চেল ৱালত ইউজ হয় আৰু আমি জানো কি গ্লাইকোজেন ইজ ষ্ট'ৰ্ড ইন দ্য হিউমেন বডি চ' এনিমেলছত ফৰ্ম হয় এনিমেলছত আছে চ' এনেকৈ আপোনালোকে আনচাৰ ডাইৰেক্ট পাই যাব লাগে গোটেইকেইটা গম নাপালেও হয় অ'কে চ' লেটছ গ' টু question number 90 select the incorrect statement essential amino acids are those which are synthesized by our body law etu amar bhul answer because essential amino acids mane ki essential amino acids are the acids which are not made in the body obviously they are not made by the body no ekane essential hoy amar karone jodi ame body nije produce nokore jodi body produce nokore amak bahira pa lobo lage amino acid to he karone it's essential to our body which are not made in the human body
অলপ কনফিউজিং লাগে মানে মানুহে ভাবে কি এচেঞ্চিয়েল হয় কাৰণে বডিত বনিব সেইকাৰণে এচেঞ্চিয়েল হ'ব ন বডিত নবনে কাৰণে আমাৰ কাৰণে এচেঞ্চিয়েল হয় আমি বাহিৰৰ চ'ৰ্চৰ পৰা ল'ব লাগে এইটো বস্তু আমাৰ বডিৰ নিউট্ৰিয়েণ্ট চাইকেলটো মেইনটেইন কৰিবৰ কাৰণে অ'কে চ' অপশ্যন নম্বৰ ইজ ৰাইট আনচাৰ এইবিলাকৰ কোনো একো এক্সপ্লেনেশ্যন নাই জানিলে মানে এইটো জানে যদি বায়'মলিকুলছ পঢ়িছে এইটো আনচাৰ আপোনালোকে জানিব অ'কে চ' question number 91 okay this is a very good question very good question okay so আমাক এটা question আমাক এইটো questionৰ কৈছে যে all the CO2 gas produced on complete combustion of 14.5 gram of alkane of molar mass 58 is absorbed in alkaline solution of Ca++ and K+ ions producing metal carbonates. If CaCO3 okay ইমানখিনিয়ে পঢ়িছোঁ ঠিক আছে আমাক কৈছে যে আমি এটা এলকেন লৈছোঁ এলকেনৰ মলিকুলাৰ ফৰ্মুলা কি হয় CnH2n+2 ঠিক আছে which is of 58 grams আমি এটা এলকেন লৈছোঁ আৰু আমি এলকেনটো জ্বলাই দিছোঁ জ্বলোৱাৰ পিছত এটা কাৰ্বন ডাই অক্সাইড ওলাইছে আৰু সেই কাৰ্বন ডাই অক্সাইডটো আমি CaCO3 আৰু K2CO3 প্ৰডিউচ কৰাৰ প্ৰচেছত আমি ইউজ কৰিছোঁ ঠিক আছে চ' কিমান CaCO3 আৰু K2CO3 প্ৰডিউচ হৈছে এইটো সুধিছে ঠিক আছে চ' ইয়াৰ এটা ষ্টেণ্ডাৰ্ড মেথড আছে মেথড নহয় মানে ইয়াৰ অলপমান এটা চাৰ্টেন লজিক আছে এনেকুৱা কুৱেশ্যনছৰ লজিকটো মই আপোনাক কৈ আছোঁ মানে লজিকটো বাৰু অবভিয়াছলি কুৱেশ্যনৰ পৰা ডিৰাইভ হ'ব বাট ষ্টিল আপোনালোকে চাই লওক মই বুজাই আছোঁ অ'কে চ' ফাৰ্ষ্টত আমি এইটো ওলাব ট্ৰাই কৰোঁ যে কোনটো এলকেন ইউজ হৈ আছে এলকেন কৈছে বাট কোনটো এলকেন আমাক কৈছে কি 58 গ্ৰামৰ মোলাৰ মাছৰ এলকেন অ'কে চ' উইচ মিনছ আমাৰ এলকেন কি হ'ব পাৰে ড্ৰ' CH4 আছে আমাৰ এলকেন দেন C2H6 আছে C3H8 আছে আৰু C4H10 আছে ইয়াৰ মোলাৰ মাছ আমি ওলাওঁ কিমান ইয়াৰ 16 হয় দেন ইয়াৰ 30 24 + 6 30 then 48 + 8 56 ইয়াৰ sorry 36 + 8 হ'ব 44 আৰু C4H10 কিমান হ'ব 48 + 10 58 য়েছ বিংগো আমি পাই গ'লোঁ যে আমাৰ C4H10 হয় আমি C4H10 ইউজ কৰি আছোঁ ঠিক আছে চ' নাও লেট আছ ড্ৰ দি এইটো আমি কম্বাশ্যন ৰিয়েকশ্যন ড্ৰ কৰোঁ ঠিক আছে কৈছে কমপ্লিট কম্বাশ্যন অফ 14.5 গ্ৰাম অফ এলকিন চ' আমি কম্বাশ্যন তেতিয়া আমি গম পাম না যদি আমি গম পাওঁ কিমান কাৰ্বন ডাই অক্সাইড আছে তাৰ পৰা আমি গম পাই যাম যে কিমান CaCO3 আৰু K2CO3 প্ৰডিউচ হৈছে ঠিক আছে চ' আমি কম্বাশ্যন ৰিয়েকশ্যনটো লিখোঁ এইটো ভাল কুৱেশ্যন দেই অলপ C4H10 plus O2 gives CO2 plus H2O okay এইটো বেলেঞ্চ কৰিব লাগিব চ' বেলেঞ্চ কৰাৰ কাৰণে 2 10 তাৰপিছত এইটো কিমান 8 এইটো 8 অ'কে চ' বেলেঞ্চ হৈ গ'ল কেইটা 8টা চাওঁ 8টা কাৰ্বন আছে এইটো 8টা কাৰ্বন আছে 20টা হাইড্ৰজেন আছে এইটো 20টা হাইড্ৰজেন আছে আৰু 8 9 10 অক্সিজেন 10 + 16 26 অক্সিজেন 20 + অ'কে চ' আমাৰ হাইড্ৰজেন অক্সিজেন চব বেলেঞ্চ হৈ আছে এণ্ড so let us solve the এইটো sorry অলপ এটা সৰু ভুল হৈ গ'ল আমাৰ কাৰ্বন অক্সিজেন শুড বি 13 মই অলপ বেলেঞ্চিং একচুৱেলি বেয়া হয় এনিৱেজ চ' আমাৰ দিছ ইজ আৰ বেলেঞ্চ ৰিয়েকশ্যন অ'কে দিছ ইজ আৰ বেলেঞ্চ ৰিয়েকশ্যন এণ্ড এতিয়া ছল্ভ কৰোঁ ব'লক এতিয়া আমি জানো
যে 2 moles আমাক খালি এলকেন আৰু কাৰ্বন ডাই অক্সাইডৰ সেইটোৱে ৰিলেশ্যন লাগে, বাকী এইবিলাক দি মেটাৰ নকৰে বিকজ এইটোৱে দিয়া আছে, আমি কাৰ্বন ডাই অক্সাইড ইউজ কৰি আছোঁ। চ' 2 moles of C4H10 gives us 8 moles of carbon dioxide, ঠিক আছে। চ' 1 mole কিমান দিব? 1 mole of C4H10 gives কিমান? 4 moles CO2। আমি জানো যে 1 mole আমাক 4 moles CO2 দিয়ে। আমাৰ তাত কিমান মোলছ আছে? কুৱেশ্যনৰ মতে আমাক কৈছে কি 58 গ্ৰাম আৰু 14.5 গ্ৰাম দিয়া আছে। চ' ফাৰ্ষ্ট আমি মোলছ অফ C4H10 ওলাওঁ। মোলছ, এক মিনিট ভালকৈ ইয়াতে অলপ ডাঙৰকৈ লিখোঁ। মোলছ অফ C4H10 গিভেন আমাক কিমান দিয়া আছে? আমাক দিয়া আছে 14 মোলছৰ ফৰ্মুলা কি? মাছ আপন মলিকুলাৰ মাছ কিমান দিয়া আছে? 14.5 গ্ৰাম আৰু মোলাৰ মাছ কিমান দিয়া আছে? 58 গ্ৰাম মোল ইনভাৰ্ছ। অ'কে, চ' 58 14 0.25 আহিব আমাৰ। চ' 0.25 মোলছ, আমাৰ 0.25 মোলছ আছে। অ'কে, চ' আমি জানো যে 1 মোলে উই নো that 1 mole produces 4 moles of CO2. So 0.25 moles of CO2 produces how much? 0.25 moles of CO2 produces 1 mole. Sorry, we know okay 1 mole C4H10 produces 4 moles. So this 0.25 moles amak C4H10 দিয়ে, that means আমি 1 mole পাম, 1 mole CO2 পাম। So easy, 0.25 into 4 কৰি দিলে হ'ল। So 0.25 moles C4H10 gives 1 mole CO2. Okay, so এতিয়া আমি গম পাওঁ যে 1 mole CO2 ফৰ্ম হৈ আছে। Okay, so 1 mole CO2 1 mole CO2 is used. Okay, so এতিয়া next step to পঢ়ো। If CuCO3 and K2CO3 produce bears a ratio of 4:1. Okay, bears a ratio of 4:1. So it means 4:1. So CaCO3 আৰু K2CO3 4:1 ratio আছে, 4:1 ratio আছে। The mass আমাক সুধিছে। Okay, ঠিক আছে। Let us assume কৰোঁ কি ইয়াৰ মোলছ x হয়, ঠিক আছে। তো ইয়াৰ মোলছ 4x হৈ যাব। টোটেল মোলছ কিমান হ'ব? 4x plus x 5x, ঠিক আছে। So it means 1 mole CO2 is divided into 2 parts, মানে divided into মানে গোটেই মোলটো আমি 5x ফৰ্মত ইউজ কৰি আছে আমাৰ CaCO3 আৰু K2CO3 বুজি পাইছে না আপোনালোকে? 4x আৰু ইয়াতে 4x আছে, ইয়াতে x আছে, এণ্ড আমি 1 mole CO2 তাহাঁতি 4x আৰু 5x ফৰ্মত 4x আৰু 1x ফৰ্মত ইউজ কৰি আছে। ডেট মিনছ 5x টোটেল ইউজ কৰি আছে 1 mole CO2। অ'কে, চ' এতিয়া আমি এক্সৰ বিল ওলাব পাৰোঁ। 1 mole ইজ ইকুৱেল টু 5x বিকজ 5xত ইউজ কৰিছে তাহাঁতি। চ' এক্সৰ ভেলু কিমান হ'ল? 0.2। বিংগো, আমাৰ আনচাৰ চল্ভ হৈ গ'ল, 0.2। চ' এতিয়া আমি জানো যে CaCO3 কিমান ইউজ কৰিছে? 0.8 mole আৰু K2CO3 কিমান ইউজ কৰি আছে? 0.2 mole। আমাক এতিয়া সুধিছে মাছ। চ' মাছ ওলাবৰ কাৰণে মোলছ ইনটু মলিকুলাৰ মাছ কৰিলে হৈ গ'ল। চ' আমি চাওঁ এতিয়া মাছ অফ CaCO3 which is equal to moles of CaCO3 which is 0.8 into molecular mass of CaCO3. Molecular mass of CaCO3 is 100, so which is equal to 80. Okay, and mass of K2CO3 is moles of CaCO3 into molecular mass of K2CO3. Molecular mass of K2CO3 is 138. My black values already calculated for this, which is 0.2 into 138 is 27.6. Sorry, unit number gram per mole. Okay, so therefore this is the right answer, 80 or 27.6. Therefore option number D is the right answer.
ঠিক আছে আপোনালোকে মোৰ এপ্ৰ'চটো চাওক ফাৰ্ষ্টত মই ওলালোঁ কিমান কাৰ্বন ডাই অক্সাইড ইউজ আছে কিমান মল আৰু কাৰ্বন ডাই অক্সাইড ইউজ কৰাৰ পিছত সেইটো কেনেকৈ ডিভাইড হৈ আছে কিমান কাৰ্বন ডাই অক্সাইড ওলাইছে সেইটো ইউজ কৰিলোঁ এণ্ড সেইটো কাৰ্বন ডাই অক্সাইড ওলোৱাৰ পিছত কেনেকৈ ডিভাইড হৈ আছে 5x ডিভাইড হৈ আছে 4x + 1x 5x ডিভাইড হৈ আছে তাৰপৰা x ওলাই কেনে এটাৰ বস্তুৰ 4x ওলালোঁ আৰু x ওলাই গ'লোঁ x ভেলু ওলাই কেনে 0.2 ঠিক আছে এপ্ৰ'চটো বুজি পালে চাগে ইমানো টাফ নাছিলে বাট এক্সামত ভাবিবলৈ অলপমান টাফ হ'ব পাৰে এইটো বস্তু অ'কে চ' কিন্তু ভাল কুৱেশ্যন আছিল অ'কে চ' লেটছ মুভ অন টু দি নেক্সট কুৱেশ্যন নম্বৰ 92 অ'কে তো কুৱেশ্যন নম্বৰ 91 আছিল ঠিক আছে চ' আমাক কৈছে দ্য স্পিচিজ উইচ ডাজ নট কণ্টেইন নিউট্ৰন ইন দ্য নিউক্লিয়াছ অ'কে চ' ফাৰ্ষ্টত আমি ডিউটেৰিয়াম প্ৰটিয়াম এণ্ড ট্ৰিটিয়াম নাপো চ' আমাৰ প্ৰটিয়াম ইজ ডিউটেৰিয়াম প্ৰটিয়াম আৰু ট্ৰিটিয়াম He+ত আয়নতো আছে আমি জানো নিউট্ৰন চ' এইটো চেক কৰি লাভে নাই চ' প্ৰটিয়াম ইজ 1H1 ডিউটেৰিয়াম ইজ 2H1 ট্ৰিটিয়াম ইজ 3H1 ঠিক আছে চ' নাও আমাক কৈছে কি কাৰ তাত নিউট্ৰন নাই আমি জানো যে মাছ নাম্বাৰ ইকুৱেল টু প্ৰটন প্লাছ নিউট্ৰন ঠিক আছে চ' এইটো ফৰ্মুলাটো এপ্লাই কৰি চাওঁ আহক মাছ নাম্বাৰ ইজ A ইকুৱেল টু X ইকুৱেল টু Z আৰু কি আছে মাছ নাম্বাৰ A ইকুৱেল টু প্ৰটন প্লাছ নিউট্ৰন A ইকুৱেল টু প্ৰটন প্লাছ নিউট্ৰন okay proton number is given Z which is atomic number ঠিক আছে so now আমি এইটো চেক কৰোঁ প্ৰটিয়াম চেক কৰোঁ প্ৰটিয়ামৰ মাছ নম্বৰ কিমান 1 ইকুৱেল টু প্ৰটন নম্বৰ কিমান প্ৰটন নম্বৰ মানে এটমিক নম্বৰ 1 প্লাছ x প্লাছ নিউট্ৰন n মানি লৈছোঁ নিউট্ৰন চ' নিউট্ৰনটো 0 হৈ গ'ল ঠিক আছে 0 চ' therefore প্ৰটিয়াম ইজ ৰাইট আনচাৰ বাট ষ্টিল বেলেগ এটা চেক কৰোঁ ইয়াতে 2 ইকুৱেল টু 1 প্লাছ n ইয়াতে এটা নিউট্ৰন আছে ইয়াতে 3 ইকুৱেল টু 1 প্লাছ n এটা n ইকুৱেল ভেলু 2 আছে চ' therefore ইয়াতে আমাৰ 0 নিউট্ৰনছ আছে therefore protium is the right answer so option number C protium is the right answer okay easy question very easy question my symbol to actually a confused হৈ গৈছিলোঁ ঠিক আছে but theory was the same so now question number 93 question number 93 আমাক কৈছে sorry question number 93 is four photons of masses m1 m2 m3 m4 have wavelengths iman which of the following order is correct আমাক basically wavelength আৰু mass আমাক lambda আৰু m ৰ মাজত relation ওলাব দিছে এতিয়া আমি জানো ডে ব্ৰগলি ফৰ্মুলা জানে চবে lambda is inversely proportional to 1 by p and p মানে কি momentum মানে কি mv mass into velocity so lambda is inversely proportional to 1 upon mass হৈ গ'ল so যাৰ lambda বেছি থাকে তাৰ mass কম হ'ব simple question এটো মানে কো ভাবিবলগীয়া নাই ফৰ্মুলা গম পালে আপোনাক আনসাৰ গম পাই যাব so mass সবকে কম কাৰ হয় 242 so therefore the lambda সবকে বেছি হ'ব so m1 is the highest m2 এটো অলৰেডি এটা অৰ্ডাৰ দিয়া আছে চাওক so কম সবতকৈ তাকে বেছি so therefore ইয়াৰ যোনটো অৰ্ডাৰ হয় এটো আমাৰ ৰাইট আনসাৰ হৈ যাব so option number A is the right answer option number A is the right answer sorry option number A is the right answer ঠিক আছে now let's move on to question number 94 the number of radial node
of the orbital accommodating the last electron 13 electron of the aluminum atom. আমাৰ মানে ৰেডিয়েল নোড ওলাব দিছে. ৰেডিয়েল নোডৰ ফৰ্মুলা মনত আছে নে চবৰে? ৰেডিয়েল নোডৰ ফৰ্মুলা ইজ ৰেডিয়েল নোড is equal to n minus l minus 1. Okay. So আমাক কৈছে কি লাষ্ট ইলেক্ট্ৰন. So আমি এলুমিনিয়ামৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন কি হয়? 1s2 2s2 2p6 3s2 3p6 3p1. Okay. So therefore আমাৰ যোনটো লাষ্ট ইলেক্ট্ৰন হয়, লাষ্ট ইলেক্ট্ৰন 3p1 অৰবিটেলত যায়, 3p1 শেলত যায়. অ'কে, চ' আমি এইটো ড্ৰ কৰোঁ 3p1. অ'কে, আমি ইয়াৰ ৰেডিয়েল নোড ওলাব লাগে. অ'কে, চ' n minus l minus 1. ইয়াৰ এনৰ ভেলিউ কি হয়? এনৰ ভেলিউ হয় 3 মাইনাছ এলৰ ভেলিউ কি হয়? পি কাৰণে আমাৰ হয় এছৰ কাৰণে এলৰ ভেলিউ 0, দেন পি কাৰণে 1 আৰু ডি কাৰণে 2. ঠিক আছে, চ' আমাৰ এতিয়া পি হয়, চ' পি কাৰণে এলৰ ভেলিউ 1, 3 minus 1 minus 1. The answer is 1. ঠিক আছে, দিছ ইজ দ্য ৰাইট আনচাৰ. ইয়াতে খালি ইলেক্ট্ৰনিক কনফিগাৰেশ্যন ষ্টুডেণ্টছে পাৰে, খালি ৰেডিয়েল নোডৰ ফৰ্মুলা মনত ৰাখিলে হ'ল. আৰু যদি এতিয়া এংগুলাৰ নোড ক'লে হয়, এংগুলাৰ নোড মানে কি? এংগুলাৰ নোড মানে এংগুলাৰ নোড খালি এলৰ ভেলিউ. এণ্ড টোটেল নোড যদি সোধে, টোটেল নোডৰ ফৰ্মুলা কি হয়? n minus 1. ঠিক আছে, আমাক খালি ইয়াতে এংগুলাৰ নোড নেক্সট মানে এইবাৰ 2026ত ৰেডিয়েল এংগুলাৰ নোড দিব পাৰে. চ' মনত ৰাখি ল'ব এইকেইটা. ঠিক আছে, অ'কে, চ' ফাইনেল আনচাৰ ইজ 1. চ' দেৰফৰ আমাৰ আনচাৰ কি হয়? 1. Sorry, final answer is 1, so therefore answer is 1. Okay, so now আমাক কৈছে the increasing order with respect to ionization enthalpy of the following 4 elements is. Okay, আমাক কৈছে ionization enthalpy সুধিছে basically. So ionization enthalpy মই থিয়ৰিটো বুজাব নোৱাৰোঁ এতিয়া, because থিয়ৰি আছে z effect আছে, দেন ইয়াৰ ইলেক্ট্ৰন শেল কেৰ্নেল এট্ৰেকশ্যন সেইটো বস্তু আছে. চ' বহুত বস্তু আছে, বাট অনেষ্টলি ক'ব গ'লে পিৰিয়ডিক টেবল যেনেকৈ আয়নেশ্যন এনথালপি হওক, ইলেক্ট্ৰন গেইন এফিনিটি হওক, সেইবোৰ বস্তুৰ কাৰণে যোনটো NCERT যোনটো টেবলছ দিয়া আছে, বাট আপোনালোকৰ কোচিং টিচাৰে যোনে অৰ্ডাৰ দিছে সেইটো ডাইৰেক্ট মনত কৰি পেলাই দি দিলে হৈ গ'ল. ঠিক আছে, চ' ইনক্ৰিজিং অৰ্ডাৰ উইথ ৰেচপেক্ট টু আয়নেশ্যন এনথালপি অফ দ্য ফলোইং 4 এলিমেণ্টছ ইজ এইটো হ'ব. এইটো মই অলৰেডি মাৰ্ক কৰি থৈ দিছিলোঁ, নম্বৰ এইটো ডট দিয়া আছে, দিছে মাৰ্ক কৰি থোৱা আছে. বিকজ এইবিলাক মেমৰাইজিং কুৱেশ্যন হয়. হাঁ, ফেক্টাৰ্ছ বহুত আহে, জেড এফেক্টৰ ফেক্টৰ আহে, দেন ক্ল'জনেছ টু দ্য নিউক্লিয়াছ সেইটোৰ ফেক্টৰ আহে, বহুত ফেক্টৰ্ছ আহে. বাট আমি সেইবোৰ যিমান যি লাষ্টত গৈ পেলাই মানে এই লজিক আছে, বাট ষ্টিল লাষ্টত গৈ পেলাই ইউ হেভ টু ৰিমেম্বাৰ অনলি, মনত কৰিবই লাগিব তুমি. চ' সেইকাৰণে এক্সামৰ সদায় আগত প্লিজ মানে এভৰি ডে 2 hours এক্সামৰ 2 সপ্তাহৰ আগতে লাষ্টত ৰাতি সদায় অৰ্ডাৰ্ছবিলাক মুখস্থ কৰিবা. যিমান মানে মেমৰাইজিং বস্তু আছে, এখন মানে সৰুকৈ জাষ্ট মেক ওৱান স্মল বুক, এটা স্মল বুক বনাই ল'বা. স্মল বুকত চব অৰ্ডাৰ্ছবিলাক লিখি পেলাই থৈ দিবা ভালকৈ. সেইটো বুক হোৱাৰ আগতে জাষ্ট মেক চিয়'ৰ এভৰি ডে তুমি এই বুকখন ৰিভাইজ কৰা. ঠিক আছে, সেনেকৈ ময়ো কৰি পেলাই মই সেনেকৈ এক্সাম দিছিলোঁ. তাৰ মানে ৰিজাল্টটো ভাল আছিলে, মানে মই তাৰ ফল পাইছিলোঁ. অ'কে, চ' তোমালোকেও প্লিজ কৰিবা এক্সামৰ মানে 1-2 মাহ আগতে, বা যিমান জল্দি পাৰা, 1-2 মাহ বা 2-3 মাহ বা 2 সপ্তাহ আগতে কৰিব পাৰা নিজৰ সেইটো মতে. বাট এখন কপি মেইনটেইন কৰিবা য'ত তোমালোকে চব অৰ্ডাৰ্ছ, ইম্পৰ্টেণ্ট ৰিয়েকশ্যনছ, যোনবোৰ এক্সামত মক টেষ্টত ভুল কৰা, চব সেইবোৰ মেইনটেইন ৰাখিব লাগে. ঠিক আছে, অ'কে, চ' এইটো ছেম, খালি এইটো বহুত কুৱেশ্যনটো বহুত ভালকৈ দিছে, কিন্তু অলপ কনফিউজিংলি দিছে. দ্য কাৰেক্ট ইনক্ৰিজিং অৰ্ডাৰ উইথ ৰেচপেক্ট টু দ্য কোৱান্টিটি অফ এনাৰ্জি ৰিলিজ during formation of a mononegative ion from a neutral gaseous atom of the following elements is. Students পঢ়িব কি কৈ আছে, কি কোৱা নাই, but basically this is talking about এইটো যোনটো মিনিং দিয়া আছে, formation of a mononegative ion from a neutral gaseous atom, this is the meaning of electron affinity বা
বা আমি কওঁ ইলেক্ট্ৰন গেইন এনথালপি, ইলেক্ট্ৰন গেইন এনথালপি, ঠিক আছে। চ' এতিয়া আমি কওঁ ইলেক্ট্ৰন গেইন এনথালপি মানে কি, যোনে ইলেক্ট্ৰন গেইন কৰে বেচিকেলি, অ'কে। চ' ইলেক্ট্ৰন গেইন কৰিলে কিমান এনাৰ্জি ৰিলিজ হয়, এইটো ইলেক্ট্ৰন গেইন এনথালপি বুলি কয়, অ'কে। এনিৱেজ ইয়াৰ অৰ্ডাৰটো ইউজুৱেলি হেল'জেন্সৰ বেছি থাকে এজ কম্পেয়াৰ টু দি আদাৰ্ছ। চ' হেল'জেন্স কোনটো অৰ্ডাৰ আছে, আমাৰ ইয়াতে আছে, ইয়াতেও আছে আৰু ইয়াতেও আছে। বাট আমি জানো CL ইজ গ্ৰেটাৰ দেন F, CLৰ ইলেক্ট্ৰন এফিনিটি ইজ গ্ৰেটাৰ দেন F, উইচ ইজ মোৰ দেন ব্ৰমিন। চ' এইটো মই NCERT-ত দি আছে, ডাইৰেক্ট NCERT-ত এটাই মই কৈ আছোঁ আপোনালোকক এতিয়া। চ' দেৰফৰ অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, ঠিক আছে। CLFBr, CL মানে হেল'জেন্সৰ অৰ্ডাৰটো লিখি দিছোঁ। হেল'জেন্সত কি হয়, CL গ্ৰেটাৰ দেন F গ্ৰেটাৰ দেন Br গ্ৰেটাৰ দেন I, ঠিক আছে, অ'কে। এইটো অলপ এই কনচেপ্টটো অলপ কনফিউজিং হয় ষ্টুডেণ্টবিলাকে। ইলেক্ট্ৰন এফিনিটি ইজ নট দ্য চেম ইজ ইলেক্ট্ৰন গেইন এনথালপি। ইলেক্ট্ৰন গেইন এনথালপি ইজ দ্য এনাৰ্জি ৰিলিজড ৱেন, যেতিয়া এটা ইলেক্ট্ৰন এড হয় আউটাৰ মোষ্ট শেলত। আৰু ইলেক্ট্ৰন এফিনিটি কি হয়, ইলেক্ট্ৰন এফিনিটি ইজ দ্য ৱান্ট, মানে কিমান ইলেক্ট্ৰন এড হ'লে কিমান ভাল হ'ব সেইটো কাৰণে। চ' দিছ মিনিংটো ছেইম হয়, বাট তাৰ ভেলিউ মতে উল্টা হয় বস্তুটো, অ'কে। এইবিলাক বস্তু মই থিয়ৰী ভিডিঅ'টো ভালকৈ বুজাম, বাট ৰাইট নাও আই এম জাষ্ট কনচাৰ্ণ এবাউট চলভিং দি কুৱেশ্যন, ঠিক আছে, অ'কে। চ' নাও লেটছ মুভ অন টু দি নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যন আইডেণ্টিফাই দ্য পেৰামেগনেটিক স্পিচিজ ইন ফ্ৰম দ্য ফলোয়িং, ঠিক আছে। চ' আমাক কোনকেইটা কম্পাউণ্ড দিয়া আছে ইয়াতে, আমাক দিয়া আছে C2 মানে কাৰ্বন দিয়া আছে, O2 2- দিয়া আছে, O2 দিয়া আছে, O2 2- আৰু O2 2+ দিয়া আছে, O2 2- দিয়া আছে, কাৰ্বন দিয়া আছে আৰু অক্সিজেন দিয়া আছে। অ'কে, চ' ইয়াতে আপোনালোকে ডায়েগ্ৰাম ড্ৰ কৰিবলগীয়া হ'ব, মানে ডায়েগ্ৰাম ড্ৰ কৰিব, MOT মলিকুলাৰ অৰবিটেল ডায়েগ্ৰাম ড্ৰ কৰিব, ঠিক আছে। মলিকুলাৰ অৰবিটেল ডায়েগ্ৰাম ড্ৰ কৰিব এণ্ড ইউ কেন ফাইণ্ড আউট দি আনচাৰ। অল দ্য ষ্টুডেণ্টছবোৰে মনত থাকে যে O2 যোনটো হয় সেইটো পেৰামেগনেটিক স্পিচিছ হয়, বাকী এইবিলাক চব ডাইমেগনেটিক হয়। চ' দেৰফৰ C ইজ দ্য ৰাইট আনচাৰ। মলিকুলাৰ অৰবিটেল ডায়েগ্ৰাম ড্ৰ কৰিব টাইমো নাথাকিব এক্সামত, চবৰ কাৰণে ড্ৰ কৰা অলপ আননেচেচাৰী হৈ যায়। যদি আপোনালোকে পঢ়িছে, মানে এইবিলাক NCERT দিয়াই আছে, এইবিলাক মানে যদি NCERT সৰু সৰু পইণ্টছত দিয়া আছে যে অক্সিজেন ইজ আ পেৰামেগনেটিক স্পিচিছ। চ' সেনেকৈ আপোনালোকৰ যদি মেমৰাইজ থাকে, দেন ইউ কেন ডাইৰেক্টলি গিভ অক্সিজেন এজ দ্য ৰাইট আনচাৰ, অ'কে। Okay, question number 98. Okay. Which of the following compound is different from rest 3 species with respect to hydrogen bond formation? ঠিক আছে, হাইড্ৰজেন বণ্ডৰ কেনেকৈ ষ্ট্ৰাকচাৰ ডিফাৰেণ্ট হ'ব পাৰে। চ' অ'কে, চ' H2O, NH3, দেন আমাৰ তাত এইটো আছে NO2OH, আৰু আমাৰ তাত আছে NO2 পেৰা-OH আছে আমাৰ তাত, ঠিক আছে। চ' গোটেইকেইটা হাইড্ৰজেন বণ্ডিং আছে, ঠিক আছে। অক্সিজেন মানে ইলেক্ট্ৰনেগেটিভ এটম যদি এটা হাইড্ৰজেন লগত ডাইৰেক্টলি বণ্ডেড আছে, ডেট মিনছ এইটো কম্পাউণ্ডত হাইড্ৰজেন বণ্ডিং পচিবল হয়, ঠিক আছে। ইলেক্ট্ৰনেগেটিভ এটম মানে FO আৰু N, ফ্ল'ৰিন, অক্সিজেন, নাইট্ৰজেন, ঠিক আছে। কিছুমানে CL বুলিও কয়, বাট এইটো ইউজুৱেলি কনচিডাৰ নকৰে কম্পাৰেটিভ এক্সামছত। আমি ফ্ল'ৰিন, অক্সিজেন আৰু নাইট্ৰজেনে কনচিডাৰ কৰোঁ, অ'কে। চ' এতিয়া সুধিছে কি ইয়াৰ হাইড্ৰজেন বণ্ডিং ডিফাৰেণ্ট কেনেকৈ হয় বেলেগ এটা কম্পেয়াৰত, ঠিক আছে। এতিয়া ডাইৰেক্টলি দেখা পাইছে যে ইয়াৰ যোনটো হাইড্ৰজেন বণ্ডিং হয়, ইয়াৰ ৱাটাৰৰ হাইড্ৰজেন বণ্ডিং বেলেগ মলিকুলছবিলাকৰ লগত আছে। মানে যদি আমি এটা ৱাটাৰ কণ্টেইনাৰ লৈ লওঁ, এইটো ৱাটাৰ আছে, এই দুটাৰ মাজত হাইড্ৰজেন বণ্ডিং হ'ব, ঠিক আছে। এণ্ড NH3ও ছেইম। এটা কণ্টেইনাৰত যদি NH3 লৈ লয় আপুনি, NH3 যদি লৈ লয়, এতিয়া NH3 আৰু NH3 মাজত হাইড্ৰজেন বণ্ডিং হ'ব। এণ্ড দিছ ইজ অলছ' ছেইম, বিকজ এইবিলাক কি হয়, এই তিনিটা কম্পাউণ্ডত আপোনাৰ তাত আছে ইণ্টাৰমলিকুলাৰ মানে মলিকুলৰ মাজত বেলেগ বেলেগ মলিকুলৰ মাজত ইণ্টাৰমলিকুলাৰ, ঠিক আছে। ইণ্টাৰমলিকুলাৰ হাইড্ৰজেন বণ্ডিং, ঠিক আছে।
হাইড্ৰোজেন বন্ডিং মানে আপচমে নহয়, নিজৰ ভিতৰত নহয়। বাট অপশ্যন নম্বৰ চি, ইয়াতে দেখা পাইছে কি ইয়াৰ মাজত হাইড্ৰোজেন বন্ডিং হৈছে, দেখিছে এইটো এইকেইটাৰ মাজত, অক্সিজেন আৰু হাইড্ৰোজেনৰ মাজত হাইড্ৰোজেন বন্ডিং হৈ আছে। চ' এইটো হয় ইণ্টাৰ মলিকুলাৰ, এইটো কম আমি, এইটো কয় ইণ্টাৰ মলিকুলাৰ। সেইটো হয় চৰি মই কি কৈ আছোঁ, ভুল কৈছিলোঁ। এইটো হয় ইণ্ট্ৰা মলিকুলাৰ, ঠিক আছে। ইণ্ট্ৰা মলিকুলাৰ মানে মলিকুলাৰ মানে আপচমে নিজৰ ভিতৰতে। অ'কে, চিন্স বাকী তিনিটা ইণ্টাৰ মলিকুলাৰ হয় আৰু ইণ্ট্ৰা মলিকুলাৰ হয়, দেৰফৰ এইটো ইণ্ট্ৰা মলিকুলাৰ হয়, দেৰফৰ অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। এই গোটেইকেইটা বেলেগ বেলেগৰ লগত কৰে, আৰু ই নিজৰ মতেই নিজৰ ভিতৰতে ই হাইড্ৰোজেন বন্ডিং কৰে। চ' দেৰফৰ অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ। অ'কে, চ' দুটা কুৱেশ্যন আছে বাকী। Select the species which does not exhibit disproportionation reaction. A disproportionation reaction মানে কি? Disproportionate reaction মানে কি হয়? A compound মানে an element which gets both oxidized and reduced in a chemical reaction, ঠিক আছে। অ'কে, এটা কম্পাউণ্ড যোনটোৱে মানে বোথ মানে নিজকে অক্সিডাইজো কৰে আৰু নিজকে ৰিডিউচো কৰে এটা ৰিয়েকশ্যনত, ঠিক আছে। দেট ইজ কল্ড আমাৰ ডিছপ্ৰপৰ্চনেশ্যন ৰিয়েকশ্যন। এতিয়া আমাক সুধিছে which species does not, সুধিছে আমাক কোনটো কম্পাউণ্ডে আমাক ডিছপ্ৰপৰ্চনেশ্যন ৰিয়েকশ্যন নেদেখায়, ঠিক আছে। চ' এতিয়া বহুত ষ্টুডেণ্ট আছে যোনবিলাকে ৰিয়েকশ্যন বুজি নাপায়, মানে ৰিয়েকশ্যনবিলাক নাজানে। বহুত ষ্টুডেণ্টৰ অবভিয়াছলি কথা মনত নাথাকিব পাৰে ৰিয়েকশ্যনকেইটা, ঠিক আছে। চ' আমি লজিকেলি চাব পাৰোঁ, ঠিক আছে। Cl2 যোনটো হয় ইয়াৰ অক্সিডেশ্যন নম্বৰ 0, ClO4 অক্সিডেশ্যন নম্বৰ ওলাব লওক। ClO4 অক্সিডেশ্যন নম্বৰ কেনেকৈ ওলায়? x - 8 = -1, চ' x = +7। ক্লৰিনৰ অক্সিডেশ্যন ষ্টেট +7 আছে, ঠিক আছে। এণ্ড মই আপোনালোকক কৈছিলোঁ যে ডিছপ্ৰপৰ্চনেট ৰিয়েকশ্যনত এটা এলিমেণ্ট ৰিডিউচো হয়, অক্সিডাইজো হয়, ঠিক আছে। বাট এইটো কেছত ক্লৰিনৰ যোনটো অক্সিডেশ্যন নম্বৰ সেইটো +7 আছে, ইট ইজ ইন দ্য হায়েষ্ট পচিবল অক্সিডেশ্যন ষ্টেট। বিকজ আপোনালোকে চাওক, বিকজ অলৰেডি হায়েষ্ট +7তে আছে, বিকজ +7ৰ পিছত ই আৰু অক্সিজেন আৰু ইলেক্ট্ৰন লুজ এফৰ্ডে কৰিব নোৱাৰে, ঠিক আছে। চ' বিকজ Cl2 +8ত নাযায়, চ' চিন্স ক্লৰিনে আৰু ইলেক্ট্ৰন লুজ কৰিব নোৱাৰে, সি অক্সিডাইজ হোৱা পচিবিলিটিয়ে নাই। যদি অক্সিডাইজ হোৱা পচিবিলিটি নাই, ডিছপ্ৰপৰ্চনেশ্যন নহয়, ৰিডিউচে হ'ব। অক্সিডাইজ হোৱা পচিবিলিটি যদি নাই, ডেট মিনছ সি ডিছপ্ৰপৰ্চনেট ৰিয়েকশ্যন নেদেখায়। ভেৰি চিম্পল, যদি আপোনালোকে অক্সিডেশ্যন নম্বৰ ওলায় দেন গম পাব। এতিয়া Cl2 0ত আছে, তো ই মাইনাছতো যাব পাৰে, প্লাছতো যাব পাৰে। ছেইম গ'জ ফৰ S8 আপোনাৰ 0ত আছে, চ' সেইকাৰণে প্লাছতো যাব পাৰে, মাইনাছতো যাব পাৰে, অক্সিডেশ্যন কৰিব পাৰে, ৰিডাকশ্যনো কৰিব পাৰে। বাট ClO4টো আপোনাৰ +7ত আছে, চ' ই অক্সিডাইজ আৰু হ'ব নোৱাৰে, ই ৰিডিউচ হ'ব পাৰিব, ইলেক্ট্ৰন গেইন কৰিব পাৰিব, ৰিডিউচ হ'ব পাৰিব, বাট ই অক্সিডাইজ হ'ব নোৱাৰে। চ' দেৰফৰ অপশ্যন নম্বৰ বি ইজ ৰাইট আনচাৰ, ঠিক আছে। অ'কে, চ' নাও আমি এতিয়া লাষ্ট কুৱেশ্যনত যাওঁ, মানে ফৰ দিছ পাৰ্ট। অ'কে, the number of d electrons present in MnO4- is, so এইটো ইজি কুৱেশ্যনে হয়। Question number 100, which is MnO4-, so calculate কৰো বলক। ফাৰ্ষ্টত অক্সিডেশ্যন ষ্টেট calculate কৰো মেংগানিজৰ। x - 8 = -1, which is x = +7, so Mn +7 আছে।
So আমি জানো এতিয়া মেংগানিজৰ অক্সিডেশ্যন নম্বৰ কিমান, ইলেক্ট্ৰনিক কনফিগাৰেশ্যন কিমান হয়? মেংগানিজৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন হয় আৰ্গন 3d5 4s2, যদি Mn+7 যদি হয়, that means খালি আৰ্গন হ'ব, because 5 আৰু 7 ইলেক্ট্ৰনছ নাই, গুচি গ'ল। চ' খালি আৰ্গন হ'ব। আৰ্গন ইজ ষ্টেবল, আৰ্গন এটা নোবেল গেছ হয়। চ' আমি চাওঁ আৰু আমি চাব পাৰোঁ যে ইয়াৰ D5 আৰু S2 ইয়াৰ মানে ডি ইলেক্ট্ৰনছ নাই। চ' therefore number of d electrons is 0, and এইটো ডাইমেগনেটিক নেচাৰ হ'ব, ডাইমেগনেটিক, because all electrons are paired, because D0 আছে, so সব ইলেক্ট্ৰনছ পেয়াৰ্ড আছে। চ' therefore আৰু এই কালাৰটো মই এক্সট্ৰাকৈ কৰিছোঁ MnO4 মাইনাছৰ পাৰমেগনেট আয়ন হয়, MnO4 মাইনাছ, ইয়াৰ কালাৰ ইজ পাৰ্পল কালাৰ আছে নেকি ইয়াত? MnO4 মাইনাছ ইজ পাৰ্পল ইন কালাৰ, এইটো ভাইলেট টাইপ হৈ গ'ল, বাট ষ্টিল পাৰ্পল। মই আৰু কালাৰ্ছৰ ওপৰত ভিডিঅ'জ আৰু লাহে লাহে এক্সাম আহি যাব, যোনবোৰ ইম্পৰ্টেণ্ট মেংগানেট আয়ন, পাৰমেগনেট আয়ন, তাৰপিছত ডাইক্ৰমেট ৰিয়েকশ্যন, ক্ৰমেট ৰিয়েকশ্যন, যোনবিলাক ইম্পৰ্টেণ্ট আছে, ডি ব্লক, এ ব্লকৰ ৰিয়েকশ্যনছবিলাক মই চবৰ ভিডিঅ'জ আনিম এলং উইথ আপোনালোকৰ থিয়ৰী ভিডিঅ'জ, ঠিক আছে, ৰেচপেক্টিভ চেপ্টাৰ্ছবিলাকৰ, বিকজ মই অৰ্গেনিক পঢ়াব বহুত ভাল পাওঁ। অৰ্গেনিক আপোনালোকৰ ডেপথত যাম, মই প্ৰপাৰ মেকানিজম ৱাইজ আপোনালোকৰ অৰ্গেনিক পঢ়াম। অ'কে, চ' থেংক ইউ ষ্টুডেণ্টছ ফৰ লগ ইন টু দিছ ভিডিঅ'। প্লিজ জইন আৱাৰ হোৱাটছএপ আমাৰ AACTS বেটচ জইন কৰিব প্লিজ, আমাৰ লিংক ইজ ইন দ্য ডেছক্ৰিপশ্যন। অ'কে, চ' দেট ইজ অল। থেংক ইউ গাইজ ফৰ লুকিং এট দ্য ভিডিঅ'। যদি এক্সট্ৰা কিবা ডাউটছ আছে অৰ এনিথিং, প্লিজ লেট মি ন'। I will have my contact number or my Instagram handle given in the description. Okay, thank you everyone.